মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক তোমালোকৰ একাদশ শ্ৰেণী বা উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ তোমালোকৰ যিখন অসমীয়া সাহিত্য সৌৰভ আছে তাৰ আজি তোমালোকক মই গৌৰৱ নামৰ পাঠ দি আজি মই তোমালোকক মানে বুজাই দিবলৈ চেষ্টা কৰিম আশা ৰাখিছোঁ তোমালোক সকলোৱে ভালদৰে মন দি পঢ়িবা শুনিবলৈ যত্ন কৰিবা এই তোমালোকৰ গৌৰৱ এই পাঠটিৰ যিজন লেখক তেওঁ হৈছে কালীৰাম মেধি এতিয়া তোমালোকক এই পাঠটো কি কাৰণে দেখিছোৱা এতিয়া এই গৌৰৱ যিটো প্ৰবন্ধ তোমালোকৰ এইটো কালিৰাম মেধিৰ ডাঙৰীয়াৰ এটা চিন্তা উদ্ৰেগকাৰী প্ৰবন্ধ মানে কি তোমালোকৰ মনত চিন্তাৰ সৃষ্টি কৰিবা তোমালোকে ভাবিবলৈ বাধ্য হ'বা যে গৌৰৱ কি বস্তু তোমালোকে যেতিয়া মানে বস্তু এটা পঢ়িবা লগে লগে তোমালোকৰ মনত কি হয় সেই বস্তুটোৰ চিন্তাটোও আহে হয় নে নহয় গতিকে তোমালোকে যেতিয়া গৌৰৱ পাঠটো পঢ়িবা তোমালোকৰ মনত চিন্তাৰো সৃষ্টি হ'ব আৰু এই প্ৰবন্ধটিত মানে কি কৰিছে লেখকে মানুহৰ গৌৰৱৰ কাৰণ আমি গৌৰৱ মানে কি ফুটনি মাৰো নামাৰোঁ কেতিয়াবা আমি সাধাৰণ অৰ্থ তোমালোকে ভাবিবাচোন বোলে আমাৰ বাইদেৱে অমুক কৰে বা তোমালোকৰ ঘৰত যদি কোনো বা পৰিয়ালত যদি কোনোবা ডাঙৰ মানুহ থাকে তোমালোকে তেওঁৰ কথা কোৱা নোকোৱা বোলে আমাৰ ঘৰত এজন এছ পি আছে আমাৰ বৰ্তা এজন এছ পি বা আমাৰ মোমাইদেউ এজন ইউনিভাৰ্চিটিৰ লেকচাৰাৰ তোমালোকে তেনেকৈ কোৱা নোপোৱা মানে যিটোক লৈ তোমালোকে গৌৰৱ কৰা হয় নহয় সেইটোৱে কৈছে যে মানুহৰ গৌৰৱৰ কাৰণ আৰু উৎপত্তি সম্পৰ্কে তেওঁ ইয়াত আলোচনা কৰিছে আৰু তোমালোকক বিভিন্ন উদাহৰণ দাঙি ধৰিছে আৰু বিশ্লেষণ মানে তোমালোকৰ ভুল মানে শুদ্ধ চব তোমালোকক বুজাই দিছে আৰু ব্যক্তিগত জীৱনতো তেখেত যিহেতু এজন মানে যথেষ্ট শিক্ষিত ব্যক্তি আছিলে সেই সময়ত আৰু তেখেতে নিজৰ জীৱনত বহুত মানুহ লগ পাইছিলে মানুহৰ লগ ব্লগ হওঁ লাভ কৰিছিলে আৰু তেওঁলোকৰ পৰা তেওঁ শিকিছিলে গম পাইছেনে আৰু সেই মানুহবিলাকে কোন সময়ত তেওঁলোকে কেনেকৈ গৌৰৱ কৰিছিলে আৰু তেওঁলোকৰ গৌৰৱৰ কাৰণ কি আছিলে তাত তেওঁ খুব মানে সূক্ষ্মভাৱে মানে কি একেবাৰে সৰু সৰু কথাবোৰো তেওঁ কি কৰিছিলে কালিৰাম মেধি ডাঙৰীয়াই পৰ্যবেক্ষণ কৰি ইয়াত মানে নিজেও দেখিছিলে আৰু সেই অভিজ্ঞতাখিনি তোমালোকৰ লগত ধুনীয়াকৈ আলোচনা কৰিছে আৰু তোমালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ নৈতিক চৰিত্ৰ তোমালোকেও যাতে নীতিগতভাৱে তোমালোকেও যাতে কিছুমান কথা শিকা কোনবোৰ কথাক লৈ আমি গৌৰৱ কৰিব লাগে কোনবোৰক লৈ নালাগে আমি সঁচাকৈ গৌৰৱ কৰাটো উচিত হয়নে নহয় এই সকলোবিলাক মানে কথা তোমালোকৰ লগত আলোচনা কৰাৰ জৰিয়তে তোমালোকৰ যাতে নৈতিক চৰিত্ৰ গঠন হয় বা গঠন হ'ব পাৰে বা সহায় হ'ব বুলি ভাবি তোমালোকক এই পাঠটো উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত তোমালোকক দিয়া হৈছে এতিয়া চোৱা এতিয়া লেখকৰ পৰিস্থিতি মানে কোন আছিলে কালিৰাম মেধি তোমালোকে জানিব লাগিব হাজোৰ ওচৰৰ ৰাম দিয়া গাঁৱত কালিৰাম মেধি ডাঙৰীয়া জন্ম হৈছিলে ওঠৰশ আঠসত্তৰ চনত আৰু তেখেতে গুৱাহাটীতে কলেজীয়া মানে শিক্ষা লাভ কৰি তাতে মানে কলেজীয়া শিক্ষা শেষ কৰি তেখেতে কলিকতাৰ চিটি কলেজত আৰু তাৰপাছত তেওঁ কলিকতাৰে প্ৰেছিডেঞ্চি কলেজত অধ্যয়ন কৰিছিলে আৰু তাৰপিছত তেওঁ কি কৰিছিলে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞানত ফিজিক্সত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে মানে কি এম এছ চি কৰে আৰু কলিকতাৰ পৰা তেওঁ চোৱাচোন সেই ঊনৈছশ শতিকাৰ আৰম্ভণিতেই বা ওঠৰশ শতিকাৰ মানে শেষত হাঁ ঊ ঊনৈছশ শতিকাৰ আৰম্ভণিতে তেওঁলোক কিমান মানে মানে এজন শিক্ষিত ব্যক্তি আছিলে আৰু তাৰ পৰা কলিকতাৰ পৰা তেওঁ উভতি আহিয়েই প্ৰথমতে কি হৈছিলে উপ প্ৰতি সমাহৰ্তা তাৰমানে মাটিৰ হাকিম মানে হিচাপে তেওঁ চাকৰিত যোগদান কৰিছিলে আৰু তেখেত খুব কৰ্মদক্ষ মানে একদম বিৰাট দক্ষ মানুহ আছিলে তেখেত আৰু ইমানেই তেওঁ নিষ্ঠাৰে মানে খুব মানে একান্তভাৱে কাম কৰিছিলে যাৰ ফলত তেওঁ শেষত কি হৈছিলে ই এল চি পদলৈ উন্নীত হয় তাৰমানে শেষত তেওঁ উপায়ুক্তও হৈছিলেগৈ গম পালা নাই ডি চি হৈছিলেগৈ আৰু চৰকাৰী চাকৰিৰ দায়িত্বত থাকি ইমান তেখেতে গুৰু দায়িত্ব ইমান ডাঙৰ ডাঙৰ চাকৰি থাকিও কিন্তু তেখেতে কি কৰিছিলে যেতিয়া তেওঁ মানে চাকৰি পাছত যিখিনি সময়ত ধৰা তেওঁ আজৰি পাইছিলে সেই সময়খিনিত তেওঁ কি কৰিছিলে সাহিত্য চৰ্চাত মনোনিৱেশ কৰিছিলে আছাম বান্ধৱ আলোচনী আৰু কামৰূপ অনুসন্ধান সমিতিৰ এখন ইংৰাজী মুখ পত্ৰ আছিলে আৰু তাতো তেওঁ বহুত প্ৰবদ্ধ লিখিছিলে আৰু আমি গম পালোঁৱেই যে তেখেত যিহেতু পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ আছিলে যদিও ভাষাবিদ আৰু ব্যাকৰণ মানে প্ৰণেতা হিচাপে তেখেতে বহুত খ্যাতি লাভ কৰিছিলে বহুত জনপ্ৰিয় আছিলে আৰু মেধি ডাঙৰীয়াৰ সাহিত্যিক জীৱনৰ ডাঙৰ যিটো কীৰ্তি হৈছে সেইটো কি বুলি কৈছে তেওঁৰ দ্বাৰা লিখিত বা প্ৰণীত বৃহৎ আকাৰৰ অসমীয়া ব্যাকৰণ আৰু ভাষাতত্ব এই কিতাপখন মানে তেওঁ এজন কি আছিলে বুলি কৈছে তোমালোকক মই পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ আছিলে কিন্তু তেওঁ চোৱা ভাষা সাহিত্যৰ একদম ব্যাকৰণ বুলি ক'লে ভাবি চোৱাচোন তোমালোকে কিমান গভীৰলৈ যায়গৈ ব্যাকৰণ আৰু ভাষাতত্ত্ব তাৰ ওপৰত তেওঁ সেইখন তেওঁৰ কিতাপ আছিলে অসমীয়া ব্যাকৰণ আৰু ভাষাতত্ব আৰু তেওঁৰ দ্বাৰা সম্পাদিত গ্ৰন্থবিলাক হৈছে অংকাৱলী প্ৰহ্লাদ চৰিত্ৰ মহাপুৰুষ শংকৰদেৱৰ বাণী আকৌ মহাপুৰুষ শংকৰদেৱৰ বাণী গ্ৰন্থৰ কাৰণে মেধিদেৱক কি কৰা হৈছিলে বুলি কৈছে বৈষ্ণৱ সাহিত্যৰ এজন গৱেষক পণ্ডিত হিচাপেও আমাক এটা পৰিচয় দিলে চোৱাচোন তেনেহ'লে এজন পদাৰ্থ বিজ্ঞানৰ ছাত্ৰ কিন্তু তেখেতে কি কৰিছিলে অসমীয়া সাহিত্য সংস্কৃতি তেওঁ একদম গৱেষক পণ্ডিত মানে বৈষ্ণৱ সাহিত্যৰ ক্ষেত্ৰতো আৰু ব্যাকৰণ আৰু ভাষা তত্বৰ ক্ষেত্ৰতো তেখেতে কি কৰিছিলে যথেষ্ট মানে অৱদান যোগাই থৈ গৈছে আৰু ইংৰাজীতো তেখেতে বহুতো প্ৰবন্ধ লিখিছিলে আৰু তেওঁ ঊনৈছশ ঊনৈছ চনত অনুষ্ঠিত অসম সাহিত্য সভাৰ বৰপতা অধিৱেশনৰ সভাপতি আছিলে এতিয়া নিশ্চয় গম পালা তোমালোকে এতিয়া আমি মূল পাঠটোলৈ আহোঁ চোৱা কি কৈছে গৌৰৱ তুলনাৰ পৰা বোজে আমি যে গৌৰৱ কৰোঁ বা ফুটনি মাৰোঁ মই তোমালোকক কৈছিলোঁৱেই যে আমাৰ বংশ পৰিয়াল বা আমাৰ গাঁৱতে বা আমাৰ ঠাইখনত যদি কোনোবা এজন বহুত ভাল মানুহ যদি তেখেতে বিশেষ যদি কৃতিত্ব অৰ্জন কৰে তেতিয়াহ'লে আমি কওঁ নকওঁ যে অমুকত মানে আমাৰ এজন দাদা আছে বোলে তেখেতে আমুক চাকৰি কৰে বা অমুকত আমাৰ এজন বৰদেউতা আছে তেখেত বোলে এছ পি কৰে তেনেকৈ আমি মানে কি কৰোঁ তুলনা কৰোঁ আমি গৌৰৱ কৰোঁ সেইটোকে কৈছে যে আৰু কেতিয়া গৌৰৱ কৰোঁ আমি যেতিয়া আনতকৈ আমি কিবা এটা কথাত মানে এটা মানে শ্ৰেষ্ঠ যেন লাগে ভাল যেন লাগে তেতিয়া আমি কি কৰোঁ গৌৰৱ কৰোঁ হয় নহয় সেইটো কাৰণে কৈছে গৌৰৱ তুলনাৰ পৰা উপজে এতিয়া তোমালোকক কি কৈছে চোৱা কোনো মানুহ কোনো কোনো অংশে আন এজনতকৈ হীন হ'লে দ্বিতীয়জনে প্ৰথমজনক মনে মনে অলপ ঘৃণা কৰে এতিয়া কোনোবা এজন মানুহ কোনোবা এটা ক্ষেত্ৰত কোনো অংকে মানে কি কোনোবা এটা ক্ষেত্ৰত তেওঁ আন এজনতকৈ যদি কম জানে বা আন এজনতকৈ যদি তেওঁ কম মানে হয় তেতিয়াহ'লে দ্বিতীয় ব্যক্তিজনে যিজনৰ মানে বেছি যিজনে বেছি জানে বা যিজন মানে অলপমান উচ্চ সাপৰ বুলি ভাবে তেওঁ কি বুলি কৈছে দ্বিতীয়জনে প্ৰথমজনক মনে মনে অলপমান ঘৃণা কৰে ঘৃণা কৰে মানে কি বেয়া পাব পাৰে বা নিজকে মানে মই দেখোন ইয়াতকৈ বহুত বেছি জানো বুলি ভাবিব পাৰে এতিয়া তোমালোকক মই এটা কথা কওঁ তোমালোকক মই পাঠটো কেলৈ বুজাই দিছোঁ জানানে এই পাঠটো অলপ মানে তোমালোকে চিন্তা কৰিব লাগিব বুজিব লাগিব অকল পাঠৰ প্ৰশ্নবিলাক কৰিলে তোমালোকে সকলো কথা গম নোপোৱা যেতিয়া পাঠটো নিজে বুজিবা অনুভৱ কৰিবা নিজৰ মনত ভাবিবা তেতিয়া তোমালোকে নিজে লিখিব পাৰিবা আৰু যেতিয়া নিজে লিখিব পাৰিবা তোমালোকৰ মানে পঢ়াৰ ক্ষেত্ৰত তোমালোকৰ যি জ্ঞান বাঢ়ি যাব তোমালোকৰ মানে তোমালোকে যিকোনো পৰীক্ষা বুলিয়ে নহয় যিকোনো কথা তোমালোকে নিজে লিখিব পাৰিবা আনকো বুজাই ক'ব পাৰিবা গম পালানে এতিয়া চোৱা তাৰপিছত কৈছে দ্বিতীয়জনৰ মানে সেইটোৱে গৌৰৱৰ কাৰণ তাৰপিছত কৈছে দ্বিতীয় ব্যক্তিজনে তেওঁ যে আনজনতকৈ যে অকণমান মানে বেছি জানে বা বেছি শ্ৰেষ্ঠ বুলি ভাবে সেইটোৱে তেওঁ কি কৰিব পাৰে প্ৰথমজনতকৈ মানে বেছি যে ভাবিছে সেইটোৱে তেওঁ গৌৰৱৰ কাৰণ হ'ব পাৰে এতিয়া কৈছে চোৱা মগনীয়াৰ খুদ চাউলৰ মোনাও গৌৰৱৰ কাৰণ বা ভিক্ষাৰী মানুহ মানে বা মগনীয়া তোমালোকে দেখিছা নহয় তেওঁলোকৰ কি হয় যে তেওঁলোকে যে ভিক্ষা কৰি কৰি যে মোনা এটাত তেওঁলোকে গোটাই সেইটোক লৈও তেওঁলোকে গৌৰৱ কৰিব পাৰে কেনেকৈ জানানে তোমালোকে এতিয়া মগনিয়াজনে দিনটো বোলে ভিক্ষা কৰিলে ভিক্ষা কৰি কৰি তেওঁ বোলে সেইদিনাখন বহুত পালে তেতিয়া তেওঁ ভাবিব পাৰে যে মই বাকীবিলাক ইমান মগনীয়া আছে কোনো ইমান বেছি পোৱা নাই মই বহুত পানাই বহুত মই আজি ভিক্ষা কৰি পালোঁ বাকীবিলাক মগনীয়াতকৈ মই বেছি পালোঁ তাৰমানে কি সেই মগনিয়াজনে তেওঁ যে মগনীয়া হয় কিন্তু মগনীয়াজনৰো মানে গৌৰৱ কৰাৰ কাৰণ থাকিব পাৰে তেওঁ সেইটোৱে কৈছে খুদ চাউল ধৰা খুদ চাউল মানে কি আমি যে কওঁ কেতিয়াবা সৰু সৰু যে চাউলৰ ভকা ভগা গুড়াবোৰ দেখিছে নাই মানুহে মগনীয়াক ভাল বস্তু নিদিয়ে হয় নহয় সেই খুদ চাউল দিয়ে আকৌ সেই খুত চাউলখিনিক লৈ মগনীয়াজনে ভাবিব পাৰে যে বাকীবিলাক মগনিয়াই দেখোন আজি বেছি নাপালেই মই দেখোন চবতকৈ বেছি পালোঁ সেইটোক লৈ তেওঁ গৌৰৱ কৰিব পাৰে গম পালা বা গোটেই মাহটোৰ কথাও ভাবিব পাৰে বাকীবিলাক মগনীয়াই দিনটো বা একো মানে ইমান মানে ভিক্ষা কৰিও একো নাপায় মই বহুত পাওঁ সেইটোক লৈ গৌৰৱ গৰু পায় তাৰপিছত কৈছে চোৱা ৰাণী অলংকাৰ যেনে গৌৰৱৰ কাৰণ বান্ধি বাৰুনি ধৰোঁ তেনে গৌৰৱৰ কাৰণ তাৰমানে এগৰাকী ৰাণীয়ে ৰাণী বুলি ক'লে কি হয় ৰজাৰ ৰাণী তেওঁ একদম মানে টকা পইচা একো অভাৱ নাই ৰাণীয়ে ভালৰো ভাল অলংকাৰ পিন্ধিব পাৰে সোণ ৰূপ হিৰাগ যি লাগে তাকে পিন্ধিব পাৰে সেইটোৱে কৈছে যে এগৰাকী ৰাণীয়ে নিজৰ অলংকাৰক লৈ গৌৰৱ কৰিব পাৰে যে মোৰ মোৰ নিচিনা ধুনীয়া অলংকাৰ কাৰো নাই বা মোৰ যিমান অলংকাৰ আছে এই দেশখনত কাৰো নাই তেনেকুৱা ধৰণকে গৌৰৱ কৰিব পাৰে ঠিক সেইদৰে বান্দীৰ বাঢ়নিটো তাৰমানে কি কৈছে মানুহৰ ঘৰত যে কাম কৰে বান্দি যি ঘৰত কাম কৰা মানুহ তেওঁ কি কৰিব পাৰে নিজৰ বাঢ়নি যিটো এদি আমি চোতাল সাৰোঁ সেই বাঁহনীটোক লৈ তেওঁ কি কৰিব পাৰে মানে গৌৰৱ কৰিব পাৰে কেনেকৈ চোৱা এতিয়া বান্দিগৰাকীয়ে ভাবিব পাৰে যে মই ইমান ধুনীয়াকৈ চোতাল সাৰিব পাৰোঁ মোৰ নিচিনা দেখোন কোনেও সাৰিব নোৱাৰে বা ৰাস্তা পদূলি চুক কোন চোতালৰ চাৰিওফালে মানে তেওঁ ইমান ধুনীয়াকৈ সাৰিব পাৰে সেইটোক লৈ তেওঁ মানে গৌৰৱ কৰিব পাৰে বাকীবিলাক বা বান্দিয়ে দেখোন নোৱাৰে মোৰ বাঁহনীটোৱে মই আটাইতকৈ ভালকৈ সাৰিব পাৰোঁ বুলি ক'ব মানে তেওঁ গৌৰৱ কৰিব পাৰে বুজি পাইছেনে এতিয়া বাঁহনী মানে গম পাইছেনে চোতাল সাৰে যে বাঁহৰ সেইটো বাৰনি বুলি কয় আৰু ঘৰ যিটো সাৰে সেইটো কি বুলি কয় সূতা বা ঝাৰু বুলি কওঁ তাৰপিছত কৈছে সকলো মানুহে সকলো অৱস্থাতে গৌৰৱ কৰিবৰ কাৰণ বিচাৰিব পাৰে যিকোনো মানুহে যিকোনো অৱস্থাতে মানে আমি এটা এটা অৱস্থাই কৈ দিব নোৱাৰোঁ নোৱাৰোঁ বোলে আমুক অৱস্থাতে মানুহ গৌৰৱ কৰিব পাৰে সেনেকৈ আমি ক'ব নোৱাৰোঁ সকলো মানুহে বিভিন্ন ধৰণৰ অৱস্থাত নিজক লৈ গৌৰৱ কৰাৰ কাৰণ বিচাৰি পাব পাৰে তাৰপাছত কৈছে ছোৱালীখকে কি গৌৰৱ তিনি ঠাইৰ পৰা উৎপন্ন হয় সৌভাগ্য শৰীৰ আৰু মন এতিয়া মানুহে যে গৌৰৱ কৰে বা ফুটনি কৰে সি গৌৰৱ মানে তিনি ঠাইৰ পৰা উৎপন্ন হয় এটা হৈছে সৌভাগ্য এটা হৈছে শৰীৰ আৰু এটা হৈছে মন আমি কি বুলি কৈছে চোৱা সৌভাগ্যৰ পৰা জন্ম ধন আৰু মান আহে এতিয়া সৌভাগ্য মানে ধৰা আমি যে কওঁ ভাগ্য ভাগ্য ভাল এতিয়া কিছুমান ল'ৰা ছোৱালী কি হয় মানে ধনী মানুহৰ ঘৰত জন্ম লোৱাৰ লগে লগে আমি কওঁ ল'ৰাটো ভাগ্য বৰ ভাল দেই ইমান ভাল মানুহৰ ঘৰত জন্ম ল'লে মানে সেইটো কৈছে সৌভাগ্যৰ পৰা ধৰা ভাগ্য ভাল হ'লে মানে ধৰা ভাল মানুহৰ ঘৰ যদি কোনোবাই জন্ম লাভ কৰে তেতিয়াহ'লে কি হয় সেই ভাল ধনী ঘৰ এখনৰ জন্ম লাভ কৰাৰ কাৰণে তেওঁ টকা পইচা মান সন্মান কি পাব একেবাৰে অনায়াসে পাব হয় নে নহয় তাৰপাছত নিধিৰাম বৰুৱাৰ পুতে গৰু চৰু হ'লেও ভূঞাৰ পোৱালি কলামণি দাস বৃদ্ধা ফুকন হ'লেও সামান্য মানুহ এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা কৈছে চোৱা কিছুমান মানুহে বংশক লৈও মানে গৌৰৱ কৰে বোলে মই ভাল বংশৰ মানুহ মই ভূঞা বংশৰ মানুহ সেইকাৰণে কোৱা মানে ধৰা এনেকুৱা হ'ব পাৰে বোলে নিধিৰাম বৰুৱা তেওঁ ভাল বংশৰ মানুহ হাঁ বোলে ভূঞা বংশৰ মানুহ গতিকে তেওঁৰ পুতেকে কিন্তু গৰু চুৰ কৰে হ'লেও কি হ'ব পুতেকে কিন্তু কিহক লৈ গৌৰৱ কৰে নিজৰ বংশক লৈ বোলে মই ভূঞা বংশৰ মানুহ মই গৰু চুৰ কৰোঁ কুকুৰা চুৰ কৰোঁ মেকুৰী চুৰ কৰোঁ যিয়ে চুৰ নকৰোঁ মুঠতে মই ভূঞা ঘৰৰ মানুহ মই গৰু চুৰ হ'লেও ভাল মানুহৰ মানুহ তাৰপিছত কৈছে কলামণি দা তেওঁ বহুত মানে বিদ্যাভূষণ মানে বিদ্যা শিক্ষাৰে তেওঁ এজন পণ্ডিত মানুহ হয় তেওঁ বহুত গুণ আছে কিন্তু হ'লেও কি বুলি কৈছে সামান্য মানুহ মানে কি তেওঁ ধনী ঘৰৰ মানুহ নহয় সম্ভ্ৰান্ত ঘৰৰ মানুহ নহয় বা ভাল বংশৰ মানুহ নোহোৱাৰ কাৰণে তেওঁ বিদ্যা শিক্ষাৰে বিভূষিত হ'লেও তেওঁক কিন্তু কি বুলি কৈছে মানে সামান্য ঘৰৰ মানুহ বুলি মানুহে ক'ব পাৰে কিন্তু নিধিৰাম বৰুৱা পুতেকে আকৌ গৰু চুৰ হ'লেও কি কৰিব পাৰে বা ভাল বংশৰ মানুহ বুলি গৌৰৱ কৰিব পাৰে তাৰপাছত কি কৈছে চোৱা বৰুৱাৰ ঘৰৰ ল'ৰাই আগমালা আৰু আগ ঠগি পোৱাৰ নিয়ম সামাজিক আইনত বন্ধা আছে আমাৰ সমাজত এটা আইন আছে বুলি কৈছে যে বৰুৱাৰ ঘৰৰ ল'ৰা বা ভূঁয়া ঘৰৰ যিখিনি মানুহ তেওঁলোক মানে যিহেতু মানে উচ্চ সাপৰ মানুহ সম্ভ্ৰান্ত ঘৰৰ মানুহ বুলি তেওঁলোকৰ ল'ৰা লাগে হ'লে গৰু চুৰ হওক মানে কুকুৰা চুৰ হওক যিয়ে চুৰ নহওক বস্তু চুৰ হওক তেওঁলোকৰ ল'ৰাই কিন্তু ভাল বংশৰ হোৱাৰ কাৰণে ভাল বংশৰ মানুহ হোৱাৰ কাৰণে আগমালা ভকতে কি কৰে মালা দিয়ে তেওঁলোকৰ ভক্তসকলক মানে ভকতে মানে কি কৰে মানে মালা দিয়ে বা ঠগী ঠগি মানে কি জানা ঠগি মানে কাঠৰ শৰাই য'ত মানে যে ভাগ ভাগৱত ৰামায়ণ বা তেনেকুৱা ধৰণৰ মানে যিবিলাক মানে ধৰ্মীয় কিতাপবিলাক থৈ কাঠৰ শৰাই তাত মানে পঢ়ে সেইখনক আগ ঠগি বুলি কোৱা হয় সেইটোৱে কৈছে যে বৰুৱাৰ ঘৰৰ ল'ৰা গৰু চোৰ হওক যি চোৰ নহওক সি মানে ধুনীয়া ঘৰৰ মানুহ বা ভাল বংশৰ মানুহ হোৱাৰ কাৰণেই আগমালাও পাব আগ ঠগিও পাব সেইটো মানে একেবাৰে আমাৰ সমাজত মানে ধৰা বন্ধা আছে কিন্তু কলামণি দাস আমি গম পালোঁ যে তেওঁ ভাল মানে শিক্ষিত মানুহ বিত্তীয় শিক্ষাৰে একদম ভাল মানুহ হয় কিন্তু তেওঁ ভাল মানুহ হ'লেও তেওঁ পাব ঠগি আৰু আগমালা কিন্তু আগ ঠগি আৰু আগমালা কিন্তু প্ৰথম কিন্তু বৰুৱাৰ ঘৰৰ ল'ৰাই পাব গম পালা নাই কলামণি দাস মানে তেওঁ মানে বেছি পঢ়া স্বত্তেও কিন্তু আগমালা আগ ঠগি তেওঁ পিছতে পাব এইটো নহয় যে নাপাব পাব মানে পিছত পাব তাৰমানে মানুহে বংশক লৈ মানে গৌৰৱ কৰিব পাৰে আৰু বংশ গৌৰৱ মানে বংশ ভাল বংশত মানে জন্ম লাভ কৰাৰ কাৰণে মানুহে কিছুমান সুবিধাও পাব পাৰে গম পালে নাই তাৰপিছত কৈছে চোৱা আমাৰ এই নিয়ম কোনে কৰি থৈ গৈছে উপৰি পুৰুষসকলে মানে কি আমাৰ আগৰ যিবিলাক ককা আইতা তেওঁলোকে এইবিলাক তেওঁলোকৰ ককা আইতাকতে এই নিয়মবিলাক অতীতৰ পৰা বান্ধি থৈ গৈছে আৰু এইবিলাক আমি কেতিয়াও ভাঙিব নোৱাৰোঁ উদাহৰণ লাগিলে তোমালোকক কৈছে যে মহাভাৰতৰ কৰ্ণক চোৱা কৰ্ণৰ জন্ম পাণ্ডৱৰ নিচিনা নাছিল নে তথাপি কৰ্ণক ঠাট্টা কৰিছিল কিয় ভাগ্য এতিয়া এইখিনি ক্ষেত্ৰত মই তোমালোকক দুটামান কথা ক'ব বিচাৰোঁ তোমালোকে কৰ্ণৰ নাম জানা হয় নহয় তেওঁ কোন আছিলে দুই্যোধনৰ সখীয়েক আছিলে বান্ধৱ আছিলে কিন্তু তোমালোকে নিশ্চয় এইটো কথাও জানিব লাগে যে কৰ্ণৰ মাতৃ কোন আছিলে কুন্তী আছিলে কিন্তু আমি জানো যে কুন্তীৰ পাঁচজন পুতেক আছিলে কোন কোন পঞ্চপাণ্ডৱ জ্যোতি শ্ৰীভীম অৰ্জুন নকুল সহদেৱ কিন্তু কৰ্ণও তেওঁৰ পুতেক আছিলে ইয়াৰ আন অন্তৰালত এটা কাহিনী আছে চোৱা এতিয়া কুন্তী আছিলে ৰাজকুমাৰী তেওঁ ভোজ ৰজা কুন্তী ভোজৰ পুতেক আছিল জীয়েক আছিলে ৰাজকুমাৰী আছিলে আৰু দেউতাকে মানে জীয়েকক খুব মৰম কৰিছিলে এদিনাখন কি হ'ল মানে কুন্তি মানে ভোজ ৰজা মানে কি হ'ল তেওঁ চিকাৰলৈ গ'ল আৰু চিকাৰলৈ যাওঁতে তাৰমানে তেওঁ যি আকৌ গোটেই ঘৰৰ মানে চাবলৈ মেলিবলৈ থৈ গ'ল মানে ৰাজকুমাৰী কুন্তিক দি থৈ গ'ল তুমি এনেকৈ এনেকৈ কৰিবা মেলিবা গ'লগৈ আৰু আৰু সেইখিনি সময়ত মানে আমাৰ ভাৰতত এজন মানে একেবাৰে নাম জ্বলা মানে এজন ঋষি আছিলে দেই তেওঁৰ নাম আছিলে কোন দুৰ্ভাষা আৰু দুভাষা মুনি ইমানেই খং আছিলে যে তেওঁ ক্ষণে তুষ্ট ক্ষণে ৰুষ্ট এই মুহূৰ্ততে তেওঁ পটককৈ খং উঠিব আৰু পটককৈ তেওঁ মন ভালো লাগিব কিন্তু পটককৈ খং উঠি যাব তেওঁ যেতিয়া খং উঠিব তেওঁ অভিয়াপ দিবলৈ অকণমানো ৰখি নাযায় গতিকে দুৰ্ভাষামুণি বুলি ক'লে সকলোৱে ভয় কৰিছিলে তোমালোকে মনত ৰাখি থকা দেই তাৰপাছত কি হ'ল সেই মানে যেতিয়া ভোজ ৰজা ঘৰত নাছিলে তেতিয়াই মানে কি হ'ল তেওঁ মানে দুৰ্ভাষামুণি মানে ৰাজমহললৈ আহিলে আৰু ৰাজপ্ৰসাদলৈ আহিলে তাৰপিছত এতিয়া আছিলে কুন্তি কুন্তীয়ে যেই দেখিলে দুৰ্বাখামুনী আহিছে তেওঁটো থৰহৰি কম্পমান লগত ল'ৰা তেওঁৰ বান্টি বেটিও আছে বা ঘৰত চাকৰ নাকৰ আছে লগৰ বান্ধৱীসকলো আছে কিন্তু হ'লেই কি হ'ব তেওঁতো বিৰাট ভয় খাইছে দুৰ্বাখামুনিতো পটককৈ খং উঠি যায় গতিকে তেওঁ মানে একেবাৰে চব কাম বন এৰি এনেকুৱাকেই দুৰ্বাখামুণি মানে সেৱা কৰিবলৈ ধৰিলে মানে ইমান ধুনীয়াকৈ তেওঁক মানে যি লাগে মুখৰ আগত দি মেলি গুৰুক মানে এনেকুৱাকৈ শুশ্ৰূষা কৰিবলৈ ধৰিলে যে দুৰ্বাষামুণিয়ে মানে বৰ ভাল পালে ইমান মানে সৰু এজনী ছোৱালী বৰ বেছি ডাঙৰো নহয় তেতিয়া কোনটি গতিকে ইমান এজনী সৰু ছোৱালীয়ে ইমান মানে ৰাজকুমাৰী হোৱা স্বত্ত্বত তেওঁ যে ইমান আলপৈচান ধৰিছে তেওঁ খুব সন্তুষ্ট হ'ল আৰু দুৰ্বাসামণিক সন্তুষ্ট কৰিবলৈ বৰ দিগদাৰ গতিকে তেওঁ সন্তুষ্ট হ'ল সন্তুষ্ট হৈ তেওঁ কি কৰিলে কুন্তিক মানে এটা বৰ দিব বিচাৰিলে মানে কি তেওঁ এটা মন্ত্ৰ দি থৈ গ'ল কুন্তিক ক'লে আই তোমাৰ মানে মই আতিথ্যত বহুত সন্তুষ্ট হৈছোঁ গতিকে মই তোমাক এটা বৰ দি থৈ যাওঁ বুলি তেওঁ বৰ মানে কি এটা মন্ত্ৰ শিকাই থৈ গ'ল মই তোমাক এটা মন্ত্ৰ শিকাই থৈ গৈছোঁ এই মন্ত্ৰটোৰ বলত মানে তুমি কি কৰিব পাৰিবা যিকোনো দেৱতাকে তোমাৰ ওচৰলৈ তুমি মন্ত্ৰটো জপ কৰি তোমাৰ ওচৰত আনি হাজিৰ কৰাব পাৰিবা তোমাৰ তুমি মানে মন্ত্ৰটো মাতিলে তেওঁ আহিবই তেনেকৈ কৈ মেলি আৰু দুৰ্বা শামণি গ'লগৈ আশীৰ্বাদ চাশীৰ্বাদ দি মেলি তাৰপাছত আৰু দুৰ্গাখামণি এইটো বৰ ডাঙৰ তেওঁক এটা মানে মন্ত্ৰ শিকাই থৈ গ'ল কুন্তি দেৱী এতিয়া মনত উবুল ঢুগুল লাগিছে তেওঁ ভাবিছে মই কি কৰোঁ কি নকৰোঁ সঁচাকৈ বাৰু মুনিয়ে মোক ইমান ডাঙৰ এটা বৰ দি থৈ গ'লনে মই মানে উচ্চাৰণ কৰা মন্ত্ৰ ভাষি মতাৰ পাছতে মই যিকোনো দেৱতাক যদি মাতোঁ মোৰ চকুৰ আগত হাজিৰ হ'ব সেই বুলি ভাবি তেওঁ খুব চিন্তা কৰিলে চিন্তা কৰি ভাবিলে যে মই সূৰ্য দেৱতাকে মাতোঁ তাৰপাছত আৰু তেওঁ কি কৰিলে মন্ত্ৰ ভাষি মাতি মানে সূৰ্য দেৱতাক আৰাধনা কৰি মাতি দিলে এই একদম চকু মেলি চাইছে মুহূৰ্ততে দেখিছে একদম সূৰ্য দেৱতা তেওঁৰ আকৌ থিয় হৈ আছে আৰু একদম তেতিয়া মানে কুন্তি কঁপিছে তেতিয়া পেলাই কুন্তি তুমি ভাবিছে ৱাহ ইয়াত দেখোন কি কৰোঁ এতিয়া মই কি একো নকৰিম লগে লগে সূৰ্য দেৱতাই ক'লে কুন্তি তুমি মোক মাতিছিলা তেতিয়া কোৱা এনেকৈ বুলি ক'লে তেতিয়া মানে এতিয়াতো উপায় নাই এতিয়া কি কৰিব কুন্তিদেৱী মহাবিপদত পৰিছে তেতিয়া মানে হেৰিয়ে ক'লে সূত্ৰদেৱেদাই ক'লে তুমি মাতিচা যেতিয়া মই আহিলোঁ এতিয়াতো সি বৰ ফলিয়াবই এতিয়া তোমাক কি বৰ লাগে কোৱা এনেকৈ বুলি কয় তোমাক কিবা এটা মই দিব বিচাৰিছোঁ তাৰপিছত তেওঁ ক'লে তেতিয়া ঠিক আছে তাৰপিছতে এই বিষয়ে মই আজি বেছি বহলকৈ নকওঁ কিন্তু মানে তাৰপাছত আৰু তেওঁ কি কৰিলে কুন্তিদেৱীক মানে এটা ল'ৰা এটা দি থৈ গ'ল সেইটোৱে কৰ্ণ গম পালে নাই তাৰপাছত কি হ'ল কুণ্টী দেৱী হাতত ল'ৰাটো লোৱাৰ লগে লগে তেওঁ আৰু কঁপিছে তেওঁ কৈছে বা মোৰ দেখোন বিয়া নাই হোৱা মই যদি এনেকৈ ল'ৰা এটা লৈ থাকোঁ মোক মানে কি হ'ব কি নহ'ব বুলি তেওঁ বিৰাট ভয় খালে তেতিয়া মানে সূৰ্য দেৱতাক ক'লে হ'ব তুমি একো চিন্তা কৰিব নালাগে তুমি কুমাৰীয়ে হৈ থাকিবা তুমি মানে বিবাহিত বুলি কেতিয়াও পৰিচিত নোহোৱা এনেকৈ বুলি কয় ল'ৰাটো দি থৈ গুচি গ'ল ইয়াৰ পাছততো কুন্তি থৰ থৰকৈ কঁপিছে কি কৰোঁ কি নকৰোঁগৈ তেওঁ কি কৰিলে সেই ল'ৰাটো মানে উপায় নাই এতিয়াতো দেউতাক ঘৰত নাই দেউতাকেতো তেওঁকতো উদাই নিদিব আৰু মানুহে কি ক'ব বুলি ভাবি লাজে ভয় এই একেবাৰে একো হোৱা দি নাপায় কোনটিয়ে কি কৰিলে চৰু এটাত মানে ধুনীয়াকৈ কাপোৰ চাপোৰ দি মেলি ল'ৰাটো শুৱাই শুৱাই উটুৱাই দিলে নদীত দেই সেইখিনি সময়তে কি হ'ল নৈত উটুৱাই দিলে মানে গৈ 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 মানে সেই মানে এজন সাৰথি হাতত পৰিলেগৈ গম পালানে সেই সাৰথিজন আছিলে কোন মানে তেওঁ মানে এই দুৰ্যোধনৰ মানে তাত মানে তেওঁ হচিনাপৰতে আছিলে সাৰথী আছিলে মানে ৰথ চলায় আৰু সেই সাৰথীজনৰ ল'ৰা ছোৱালী নাছিলে গতিকে তেওঁ মানে সৰুটো উঠি অহা দেখি চালে চাই দেখিলে ৱা ল'ৰা এটা দেখোন একেবাৰে তেওঁ মানে আনন্দত মানে অধিৰ হৈ গ'ল লগে লগে পত্নীক গৈ দিলে গৈ চোৱা ভগৱানে আমাৰ ল'ৰা ছোৱালী নাথাকিলে কি হ'ব ভগৱানে আমাক ল'ৰা এটা দিলে বুলি ভাবি তেওঁলোকে সেইদিনাখনৰ পৰাই মানে ল'ৰাটো নিজৰ ল'ৰা বুলি তুলি তালি ডাঙৰ দীঘল কৰি গম পালেনে একদম ডাঙৰ কৰিলে আৰু সেই ল'ৰাটোৱে হ'ল মহাৰথী মহাবীৰ কৰ্ণ কথাটো বুজি পালানে এতিয়া চোৱা একেগৰাকী মাতৃৰ সন্তান কুন্তী দেৱীৰ সন্তান কিন্তু তাৰে পাঁচজন কিন্তু বাকী তাৰপাছত মানে কৰ্ণৰ জন্ম হোৱাৰ পাছত আৰু কুন্তী দেৱীৰ পিছত ভালেমানৰ পাছত মানে বিয়া হ'ল পাণ্ডু ৰজাৰ লগত তাৰপিছত আৰু যদি শ্ৰীভীম অৰ্জুন নসুৰ শৰদেৱৰ জন্ম হ'ল তাৰপিছত মানে এতিয়া মানে মানুহে পাহৰি পেলালে কোনোতো নাজানে মানুহে পাহৰি পেলালে মানে কোনো নাজানেই এতিয়া কিন্তু কুন্তী দেৱীৰ মনত কিন্তু কথাটো পূৰা আছে গম পালানে তেওঁ জানে তেওঁ যে ল'ৰা এটা আছিলে গম পালানে তাৰপাছত কি হ'ল এতিয়া সেই যে কৰ্ণৰ কথা তোমালোকে ভাবিছোৱাচোন তেওঁ কিন্তু জন্ম হৈছিলে ৰাজকুমাৰ হয় একেগৰাকী মাতৃ সন্তান তেওঁ গৈ ডাঙৰ দীঘল হ'ল এজন সাৰথীৰ ঘৰত গম পালানে তেওঁ কোনেও ৰাজকুমাৰ বুলি নাজানিলে কিন্তু এটা কথা মনত ৰাখিবা যেতিয়া কৰ্ণৰ জন্ম হৈছিলে তেওঁ সূৰ্যপুত্ৰ আছিলে গতিকে তেওঁৰ কাণত কৱচ কুণ্ডল জন্মতে আহিছিলে গম পালানে সেইটো কথা তোমালোকে মনত ৰাখিবা কেতিয়াবা তোমালোকক সময় পালে ক'ম তাৰপিছত কি হ'ল এতিয়া সেই যে কৰ্ণ এতিয়া তোমালোকে চোৱা একেই যুধিশ্ৰী ভি মৰজন তেওঁলোক ৰাজকুমাৰ হ'লগৈ এখন দেশৰ ৰজাও হ'লগৈ যুধিশ্ৰী কিন্তু কৰ্ণৰ পৰিচয় নাইকিয়া হ'ল আৰু সেই কৰ্ণক কোনেই বন্ধু পাতিছিলে জানানে ধৃত ৰাষ্ট্ৰই বাকী দুৰ্যোধনে সেই কৰ্ণক কি হ'ল দুৰ্যোধনে নিজৰ সখী পাতিছিলে দুৰ্যোধন যি কোনো মানুহক ভাল নাপায় কাকো বিশ্বাস নকৰে সেই দুৰ্যোধনে কিন্তু কি কৰিছিলে কৰ্ণক ইমানেই ভাল পাইছিলে তেওঁ আনকি মোৰ ৰাজ্যৰ তেওঁ কৈছিলে যে মোৰ ৰাজ্যৰ আধা মই তোমাক দি দিম যিটো মানে দুৰ্যোধনে বেজী আগত থকা মাটিখিনিও তেওঁ দিব নিবিচাৰিছিলে সেই একেই দুৰ্যোধনে কিন্তু কৰ্ণক মানে তেওঁ ইমানেই ভাল পাইছিলে তেওঁ আধা ৰাজ্য দিবলৈ বিচাৰিছিলে সেইটোৱে কৈছে মানে কৈছে যে তথাপি কৰ্ণক ঠাট্টা কৰিছিলে যেতিয়া মানে দুৰ্যোধনে কৰ্ণক নিজৰ বন্ধু পাতিছিলে সখী বুলি গোটেই সমূহকে ঘোষণা কৰে যে সকলোৱে হাঁহিছিলে চাচোন কেনেকুৱা দুৰ্যোধন তেওঁ মানে এই সাধাৰণ শাৰতীয়জনৰ পুত্ৰক কেনেকৈ মানে নিজৰ সখী মানে বনাই লৈছে বা বন্ধু হিচাপে মানে গ্ৰহণ কৰিছে এই লৈ আৰু বিভিন্ন ক্ষেত্ৰত মানে কৰ্ণক ঠাট্টা কৰা হৈছিলে তাৰমানে কি সেই সেইটোকে কৈছে যে কৰ্ণকটো জানো ঠাট্টা পাবলগীয়া কথা আছিলে নাছিলে নহয় তেওঁ একেই ৰাজকুমাৰ আছিলে হয়নে তাতো সূৰ্যৰ পুত্ৰ কিন্তু তেখেতে জীৱনত বহুত দুখ সহ্য কৰিবলগীয়া হৈছিলে সেইটোৱে কৈছে তাৰমানে কি ভাগ্য একেই মাতৃ সন্তান এজন হ'লগৈ সাৰথীৰ ঘৰত জন্ম হৈ ডাঙৰ দীঘল ল'বলগীয়া এজনকৈ সাৰথীৰ ঘৰত জন্ম নহয় সাৰথীৰ ঘৰত ডাঙৰ দীঘল হ'বলগীয়া হ'ল আৰু আন পাঁচজন কিন্তু ৰাজকুমাৰ হিচাপে স্বীকৃতি হ'ল সেইটোৱে কৈছে যে কৰ্ণক যে ঠাট্টা কৰি মানে তেওঁ মাছকুৰা শুনিবলগীয়া হৈছিলে কি তেওঁ ভাগ্য কথাটো বুজি পালা ইয়াৰ পাছত কি কৈছে চোৱা ইফালে তোমাৰ হাতত ধন থাকক তুমি ধন ধাৰাই দিব নালাগে ধান দান কৰিব নালাগে সচ কামত খৰচ কৰিব নালাগে একো কৰিব নালাগে তোমাৰ ধনৰ গোন্ধে সকলোকে তোমাৰ ওচৰত বিনীত শিষ্টাচাৰী আৰু নম্ৰ কৰি তুল তুলিব ইমান ধুনীয়া ধুনীয়া কথা তোমালোকক লেখকে কৈছে চোৱা মানুহৰ হাতত যদি টকা পইচা থাকে তেওঁ কাকো ধন ধাৰলৈ দিবও নালাগে কাকো দানো দিব নালাগে একো ভাল কামত খৰচ কৰিব নালাগে একোৱেই কৰিব নালাগে সেই যে তেওঁৰ হাতত ধন আছে তেওঁ যে ধনী মানুহ সেই ধনী মানুহ বুলি কোৱা কথাটোৱে তেওঁ যে ধনী সেইটোৱেই আন মানুহবিলাকক তেওঁৰ ওচৰত কি কৰিব বিনীত মানে কি ধৰা দুখীয়া মানুহ এজনক মানে একো হাড়ে চালে লগা মানুহ এজনক কোনো মানে পাতান দিয়েও এইফালে যা আমুক কৰ তামুক কৰ ক'ব কিন্তু ধনী মানুহ এজনক কোনো ক'বলৈ সাহস নকৰে কেলৈ যে তেওঁ ধনী মানুহ তেওঁৰ টকা আছে তেওঁ যি টি কাম কৰিব পাৰিব যি মন যায় তাকে কৰিব পাৰিব সেইটোৱে কৈছে যে মানে যদি এজন মানুহৰ হাতত টকা পইচা থাকে তেওঁ একো নকৰিলেও হ'ব বা তেওঁৰ যে ধন আছে তেওঁৰ যে ধনী সেই কথাটোৱেই বাকী মানুহবিলাকক তেওঁৰ ওচৰত বিনীত নম্ৰভাৱে কথা ক'ব মানে একো কোনো বেয়া কথা নক'ব তেওঁক মানে আদৰ সন্মান কৰিব সেইটো কথা কৈছে তাৰপিছত কি কৈছে চোৱা তোমাৰ ল'ৰাই সংসাৰত উপজি কোনো কাম কৰিব নালাগে বৰঞ্চ বেয়া কামত কেনেকৈ ধন ভাঙিব লাগে সেই কথা সু সংগীৰ পৰা জানি ল'ব পাৰে তাৰপিছত কৈছে যে মানে ধনী মানুহ এজনৰ ল'ৰা তোমাৰ ল'ৰা মানে কা কথা যে ধনী মানুহ এজনৰ ল'ৰা যদি সংসাৰত মানে জন্ম হয় তেওঁ একোৱেই কৰিব নালাগে তেওঁ মানে পঢ়া শুনা কৰক নকৰক মানে আনহি নালাগে তেওঁ লগৰ বেয়া লগ লগৰ ল'ৰাক কিছুমানৰ পৰা কেনেকুৱা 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 কেনেকুৱাকৈ আমি ধন খৰচ কৰিব পাৰোঁ কেনেকৈ কেনেকৈ ধন ভাঙি চিঙি শেষ কৰিব পাৰোঁ সেই কথাখিনি জানি ল'লেই হৈ গ'ল তাৰপিছত কৈছে চোৱা তোমাৰ ল'ৰাই যিমান বেয়া কাম নকৰক তোমাৰ মান হানি নহয় তোমাৰ টকা থাকে মানে বাহিৰৰ পৰা মান সম্ভ্ৰাপ আপোনাৰ আপুনি আহি তোমাক লগ কৰিব তাৰমানে যদি এজন মানুহৰ হাতত টকা পইচা অজস্ৰ থাকে তেতিয়াহ'লে তেওঁৰ ল'ৰাই যিমানেই বেয়া কাম নকৰক কিয় তেওঁ একো চিন্তা কৰিব দৰকাৰ নাই কাৰণ কেলে তেওঁৰ হাতত যে পইচা আছে তেওঁৰ ল'ৰাইহে বেয়া কাম কৰিছে গতিকে তেওঁৰ একো মানহানি নহয় ল'ৰাটোৱে বেয়া কাম কৰিছে বুলি বাপেকৰ বা মাকৰ মানে মান হানি নহয় কাৰণ কেলৈ যেতিয়ালৈকে মানুহৰ হাতত টকা থাকিব তেতিয়ালৈকে বাহিৰৰ পৰা মান সন্মান এইবোৰ বিচাৰিব নালাগে আপোনা আপুনি ধনী মানুহ দেখিলেই মানুহে মানুহক সন্মান কৰে বুলি কৈছে গতিকে মান সন্মান আপোনা আপুনি নিজেই নিজেই তেওঁৰ ওচৰলৈ আহিব তেওঁৰ ল'ৰা চোৰ হওক ডাকু হওক গুণ্ডা হওক যি হওক তেওঁ একো চিন্তা কৰিব নালাগে বুলি কৈছে পৃথিৱীত এনেকুৱা মানুহ নাই যি ধনীক ভয় মান আৰু ভক্তি নকৰে তাৰমানে কি যি মানে পৃথিৱীত যিমানবোৰ মানুহ আছে কৈছে মানে সকলোবোৰ নহ'লেও কিছুমান মানে প্ৰায় মানুহ আছে বুলি কৈছে যি মানুহে মানুহ মানে ধনী মানুহ যাৰ হাতত অচস টকা পইচা থাকে তেনেকুৱা মানুহক সদায় ভয় কৰে মান আৰু ভক্তি কৰে আৰু আজিকালি কি বুলি কৈছে আল ধনী আল্লাউদ্দিনৰ বন্তি আৰু কথাতে কয় বোলে কি বুলি কৈছে ধনী ধৰ্মৰ মূল ধন নহ'লে যায় জাতিকুল তাৰমানে আজিকালি ধন আল্লাউদীনৰ বন্তি মানে আল্লাউদ্দিন বুলি আমাৰ তোমালোকে জানিবই লাগে আমাৰ আৰৱ উপ যিবিলাক উপাখ্যান বা সাধু কথা আছে তাত আমি আল্লাউদ্দিন বুলি এজন ব্যক্তিৰ কথা পাইছিলোঁ সেই আল্লাউদ্দিনৰ এটা আচৰিত চাকি আছিলে জানানে অলৌকিক চাকি সেই চাকিটোৰ আগত আল্লাউদ্দিনে বহি যিহকে বিচাৰে তেওঁ যদি কয় মোক বোলে বহুত মিঠাই লাগে বিৰাট ধুনীয়া ধুনীয়া পৃথিৱী ভাল ভাল মিঠাই লাগে লগে লগে তেওঁৰ ওচৰত আহি গৈছিলে মোক বোলে একদম বহুত ভাল ভাল কাপোৰ লাগে যি বিচাৰে সোণ লাগে ৰূপ লাগে যি বিচাৰে বন্তিক মানে আগত ৰখি যদি তেওঁ কয় সেইখিনিকে পাইছিলে গম পাইছানে আৰু সেইকাৰণে লেখকে কৈছে যে আজিকালি টকা পইচা যদি মানুহৰ হাতত থাকে আল্লাহ উদ্দিনৰ বন্তি নিচা হওঁতে মানে কি আল্লাহ উদ্দিনীয়ে বন্তিৰ আগত যেনেকৈ যি বিচাৰে তাকে পায় আজিকালি মানুহ হাতত যদি ধন থাকে মানুহে যিহকে বিচাৰে তাকে পাব আজি বোলে মই অমুক খাওঁ টকা থাকিলেই হ'ল খাব পালে আজি বোলে মই আমুক গাড়ী কিনো কিনিব পাৰিবা আজি বোলে মই আমুকলৈ যাওঁ যাব পাৰিবা আজি বোলে মই আমুক তামুক আমুকখিনি বস্তু লাগে যি বিচাৰে মানুহে আল্লাউদ্দিনৰ বন্তিৰ আগত যেনেকৈ আল্লাউদিনীয়ে কোৱাৰ লগে লগে সকলো বস্তু আহি উপস্থিত হৈছিলে তেনেকৈ আজিকালি মানুহৰ হাতত যদি ধন বা টকা পইচা থাকে মানুহৰ মানে যিকোনো বিচৰা বস্তু মুখৰ আগত মানুহে পাব সেইকাৰণে লেখকে কৈছে যে কি কৈছে চোৱা ধনেই ধৰ্মৰ মূল মানে কি ধন থাকিলেই আমি চব পাম আৰু মানে ধন নহ'লে যায় জাতিকুল তুমি যিমানেই ভাল জাতি মানুহ নোহোৱা কিয় তোমাৰ হাতত যদি পইচা নাথাকে তেতিয়াহ'লে তোমাৰ জাতি ধৰ্ম থাকি লাভ নাই তুমি মান সন্মান নোপোৱা আৰু যদিহে তোমাৰ হাতত মানে ধন থাকে তেতিয়াহ'লে তুমি কোন জাতি কোন মানে হেৰিয়াৰ দৰকাৰ নাই তোমাৰ হাতত ধন থাকিলেই তুমি আপোনা আপুনি মানুহৰ পৰা মান সন্মান দয়া ভক্তি চব পাবা বুলি কৈছে বুজি পালা তাৰপিছত কি কৈছে চোৱা তুমি ভক্তিৰ ঠাইত বিদ্ৰোগ মাথোন পাবা এতিয়া যদি তোমাৰ হাতত ধন নাথাকে তেতিয়াহ'লে তুমি মানুহৰ পৰা ভয় ভক্তি একো নোপোৱা বিদ্ৰোহ মানে তোমাক মানুহে হাঁহিব ঠাট্টা কৰিব গালি পাৰিব পৰা ধৰা আমুক টোককৈ যা বা তেনেকুৱা ধৰণকৈ কথা ক'ব তাৰপিছত কি কৈছে চোৱা বিশ্বামিত্ৰৰ অনেক দুখৰ কাৰণেও জন্ম তাৰমানে কি কৈছে মানুহৰ এটাকৈ জন্ম ধন মান গৌৰৱৰ কাৰণ এতিয়া তাৰপিছত কৈছে চোৱা বিশ্বামিত্ৰ এজন বিশ্ববিখ্যাত বিশ্বামিত্ৰ ঋষি আছিলে আৰু এই বিশ্বামিত্ৰ ঋষ বহুত মানে তেওঁ দুখ মানে জীৱনত পাইছিলে তাৰ কাৰণ কি বুলি কৈছে জন্ম কেলৈ কৈছে জানা এতিয়া এই বিষয়ে মই তোমালোকক অকণমান কৈ দিওঁ তোমালোকে কথাবোৰ জানিলে তোমালোকৰ জানিবও লাগে নিজৰ সাহিত্য সংস্কৃতি নিজৰ ইতিহাসৰ বিষয়ে হয় নে নহয় এতিয়া বিশ্বামিত্ৰ আগতে মুনি নাছিলে তেওঁৰ ৰজা আছিলে একদম বহুত মানে মানে এজন মানে শক্তিশালী ৰজা আছিলে আৰু সেই বিশ্বামিত্ৰ ৰজাই মানে এদিনাখন মানে হাবিলৈ মানে চিকাৰ কৰিবলৈ গৈছিলে স্বীকাৰ কৰিবলৈ যাওঁতে মানে কেনেকৈ মানে তেওঁ মানে ৰাতি হৈ গ'ল আৰু ৰাতি হ'লত মানে তেওঁলোকে কি কৰিলে বশিষ্ঠ মই মুনিজনৰ নামটো অকণমান পাহৰিছোঁ বশিষ্ঠ হ'ব লাগে সেই বশিষ্ঠ আশ্ৰমত তেওঁলোকে আশ্ৰয় লৈ লাগে তাৰপাছত বশিষ্ঠমুনি আৰু তেওঁক মানে বিৰাট মানে আদৰ আপ্যায়ন কৰিলে মানে ৰজা গ'লে ৰজাৰ লগত কিমান সৈন্য সামন্ত যায় হয় ন আৰু ঋষি ঋষিবোৰতো ধনী নহয় ন ঋষিয়ে মানে টকা পইচা অৰ্জন নকৰে নে তেওঁলোকে হাবিত থকা ফল মূল চল মূল লৈ মেলি সেইবিলাকে তেওঁ আৰু তেওঁ শিষ্যসকলে হাবিত যি পায় আৰু তাকে কৰি মেলি খাই মেলি জীয়াই থাকে এতিয়া বিশ্বামিত্ৰ ঋষি কি ৰজা যেতিয়া মানে ঋষিৰ তাত উপস্থিত হ'লোঁ মানে ঋষিয়ে একদম ইমান ধুনীয়াকৈ আলপোচান ধৰিলে কিন্তু ইয়াৰ কাৰণত এটা কথা আছে জানা নাই ঋষি এজনী গাই আছিলে গাইৰ নাম আছিলে কি জানা সুৰভী ভগৱান মানে বিষ্ণুৱে সুৰভী দিছিলে মানে ঋষি মানে দিছিলে বশিষ্ঠমণিক দিছিলে তাৰপিছত সেই সুৰভী মানে কি আছিলে ঋষ সুৰভীৰ আগত যিহকে খোজে সুৰভীয়ে তাকেই মুহূৰ্ততে মানে একদম মানে এক মানে দিব্য শক্তি আছিলে মুহূৰ্ততে মানে ঋষিক সেইখিনি যোগান ধৰিছিলে গতিকে সেইদিনাখন মানে ঋষিয়ে ৰজাৰ যিমান সৈন্য সামন্ত ৰজা সকলোকে মানে সুৰভীক ক'লে যে তুমি মোক ইমান এনেকুৱা খাদ্য দিয়া যিবিলাক মানে মই ৰজাক যাতে খাই খুৱাই মানে সন্তুষ্ট কৰিব পাৰোঁ সঁচাকৈ সুৰবিয়ে লগে লগে বহুত ধুনীয়া ধুনীয়া খাদ্য দি দিলে আৰু ৰজাই মানে খাদ্য খাই পোকা হৈ গৈছে একদম ইমান ধুনীয়া খাদ্য তেওঁ ইমান ৰাজমহলত ইমান টকা পইচা উগৈ ন দি ইমান ভাল ভাল তেওঁৰ ৰান্ধনি বাঢ়নি আছে কোনেও ইমান ধুনীয়া খাদ্য ৰান্ধিব নোৱাৰে ইমান ধুনীয়া ধুনীয়া বস্তু হাঁ আৰু ৰাতি মানে তেওঁ ইমান মানে ঋষিয়ে ইমান অন্য কামত সকলোকে খুৱাই বোৱাইও ইমান ধুনীয়াকৈ থাকিবলৈ দিছে মানে বিশ্বামিত্ৰ ৰজা মানে পগলা হৈ গৈছে কেনেকৈ ইমান সম্ভৱ শেষত মানে তেওঁ মনৰ মানে সুধুৱনি সামৰ বনাই লাষ্টত মানে তেওঁক সুধিয়ে পেলালে ঋষিক যে সেই মুনিবৰ মানে মই দেখোন ৰাজমহলত থাকিও আজি এইখিনি একোৱেই কৰিব পৰা নাই আপোনাৰ আজি ইয়াত মই ইমান আৰামত আছোঁ কি কথা আপুনি মোক বুজাই কওকচোন তেতিয়া ঋষিয়ে তেওঁক সঁচা কথা কৈ দিলে সুৰভিকাইজনীৰ কথা যেই মানে ৰজাই মানে বিশ্বামিত্ৰ ৰজাই মানে সুৰভীৰ কথা ক'ম পালে তেওঁ এতিয়া লাগে ন সুৰভিক এতিয়া ঋষিয়ে কৈছে মই কেনেকৈ দিম কাৰণ কেলৈ মই তোমালোক তোমাক মই সুৰভিক দি দিব নোৱাৰোঁ কাৰণ কেলৈ মোৰ ইয়াত মোৰ কিমান কিমান ঋষি মুনিসকল আহে কিমান ৰজা আহে মই তেওঁলোকক খুৱাব বোৱাব লাগে মই সকলোকে আদৰ অপ্যায়ণ কৰিব লাগে আৰু সুৰভি মই মোৰ নিজৰ জীয়ৰীৰ নিচিনা ছোৱালীৰ নিচিনাকৈ মই পালন কৰিছোঁ গতিকে মই তোমাক ডিব্ৰুনৰ ৰজাই নেৰে তাৰপাছত মানে মাজত বহুত কথা আছে তোমালোকক মই সেইখিনি নকওঁ মানে শেষত মানে ৰজাই মানে জোৰ জবস্তি ঋষিক বা মানে সুৰভীক টানি লৈ যাবলৈ লৈছে আৰু নিয়েই আৰু তেতিয়া মানে কি কৰিলে ঋষিয়ে মানে সুৰভীক ক'লে সুৰভী মই নোৱাৰোঁ আৰু তুমি এটা কাম কৰা তুমি নিজৰ মানে হেৰি সুৰক্ষা নিজেই কৰা কোৱাৰ লগে লগে ঋষিৰ আদেশ কোৱাৰ লগে লগে সুৰভীয়ে একেবাৰে নাকৰ ফুটাই দি মানে তেওঁ একদম বহুত ডাঙৰ ডাঙৰ মানে অস্ত্ৰ শস্ত্ৰ লোৱা একেবাৰে সৈন্য সামন্ত সৃষ্টি কৰিলে মুহূৰ্ততে মানে ৰজাক সৰুৱাই ৰজাক খেদি মেলি ক'ৰবাত থৈ আহিলে ৰজা কিন্তু হত্যা কৰা নাই দেই তাৰপাছত আৰু ৰজাই বিৰাট লাজ পালে ক'ল আৰু গৈ মেলি তেওঁ মানে দিনে ৰাতি এইটোৱে ভাবিব ধৰিলে আৰে মই ইমান ডাঙৰ ৰজা হৈ মানে মই এজন ঋষিক সৰুৱাব নোৱাৰিলোঁ কি কথা হা ইমান ঋষি এজনৰ ইমান শক্তি আছেনে তাৰপাছত তেওঁ কি কৰিলে গোটেই ৰাজ আৱৰণ খুলি মেলি তেওঁ মানে ধ্যানত বহি গ'ল আৰু তেওঁক মানে এতিয়া ঋষিৰ সমান শক্তি লাগে আৰু তাকে কৰিবলৈ গ'লে এতিয়া ৰজা আছিলে ৰজা মানে কি ক্ষত্ৰিয় বংশ ৰজা ক্ষত্ৰিয় ৰজাহে থাকে এতিয়া ঋষিসকলটো ব্ৰাহ্মণ হয় গতিকে তেওঁলোকে মানে মানে এতিয়া হেৰিয়াৰ কি বুলি কয় বশিষ্ঠ একদম ব্ৰহ্ম্ষি আছিলে দেই ব্ৰহ্মাস্ত্ৰ আছিলে তেওঁলোকৰ হাতত এনেকুৱা অস্ত্ৰ নহয় একদম ধৰা মানে মুহূৰ্ততে মাৰি ছিঙি একেবাৰে পাৰমাণৱিক বমহিঙীয়া চব খতম কৰি দিব পাৰিব এনেকুৱা অস্ত্ৰ আছিলে হেৰিয়াৰ ওচৰত বশিষ্ঠমুনিৰ ওচৰত গতিকে মানে হেৰিয়ে কি বুলি কয় বিশ্বামিত্ৰ ৰজাই মানে বহুত তপস্যা কৰাৰ পাছত তেওঁ লাহেকৈ ৰাজৰষী হ'ল নাই তেওঁ এতিয়া নহ'ব নোৱাৰে ব্ৰহ্মৰখী তাৰপিছত হ'লগৈ তেওঁ মহৰখী হৈছে নাই নোৱাৰে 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 বহুত যুগ যুগ হাজাৰ হাজাৰ বছৰ ধৰি তেওঁ কৰি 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 যেতিয়া মানে বহুত গুণ আয়ত্ব কৰিলে তেওঁ মানে নিজৰ মনৰ পৰা হিংসা দেশ আঁতৰাই বহুত কৰা পাছত লাষ্টত গৈ তেওঁ ব্ৰহ্ম ঋষি হৈছিলেগৈ গম পালা নাই সেইটোৱে কৈছে যে বিশ্বামিত্ৰই যে ইমান দুখ পাইছিলে তাৰ কাৰণ সেইকাৰণে কৈছে জন্ম কাৰণ কেলৈ তেওঁ জন্ম যদি তেওঁ মানে হেৰিয়াত নহ'লহেঁতেন কি বুলি কয় ক্ষত্ৰিয় বোলত নহয় যদি তেওঁ ব্ৰাহ্মণ হোৱা হ'লে তেওঁ মানে তপস্যা কৰিলেহেঁতেন আৰু তেওঁ মানে চিধা চিধি তেওঁ অলপ মানে ধৰা বাকী ব্ৰাহ্মণ ঋষিসকল সকলে যেনেকৈ তপস্যা কৰি ভগৱানক মানে ভগৱানৰ পৰা কিবা লাভ তেওঁ পাৰিলা কিন্তু কিয় ক্ষতিও আছিলে গতিকে তেওঁৰ জন্মটোৱে তেওঁ মানে দুখৰ কাৰণ আছিলে বুলি কৈছে গম পালনা এতিয়া জন্মক লৈও মানুহে গৌৰৱ কৰিবলৈ তোমালোকক মই উদাহৰণ দিলোঁ ধনক লৈও মানুহে গৌৰৱ কৰিব পাৰে আৰু মান মান সন্মান কোনোবা বোলে বহুত মান সন্মান পায় সেইটোক লৈও মানুহে কি কৰিব পাৰে গৌৰৱ কৰিব পাৰে কিন্তু এইবিলাক আমাৰ নিজ আৰ্জিত ফল নহয় তাৰমানে কি চোৱা মই জন্ম হোৱাৰ কাৰণে মই মানে মই গৌৰৱ কৰিব পাৰোঁ তাৰমানে কি মই ক'ৰবাত জন্ম গ্ৰহণ কৰিছোঁ সেইটো মোৰ নিজৰ ইচ্ছা মতে জন্ম লৈছোঁ নেকি আমি ক'ৰবাত আমি নিজৰ নিচা নহয় ক'ৰবাত জন্ম লাভ কৰিব পাৰোঁ নেকি মই ক'ব পাৰিম নেকি মই বোলে আজি আমানী ঘৰ জন্ম ল'ল মই বোলে তা তাৰ ঘৰ জন্ম ল'লো নিজৰ ইচ্ছামতে পাৰোঁ জানো নহ'ব নোৱাৰোঁ নহয় সেইটো কৈছে এইবিলাক আমি নিজে আৰ্জন কৰা নহয় মানে জন্ম মই ক'ৰবাত অলপ কাৰোবাৰ ঘৰত ভনী মানুহ ঘৰ জন্ম লাভ কৰাৰ কাৰণে মই ধনে সম্পত্তি মান সন্মান চব পালোঁ সেইখিনি সেইখিনি মই নিজে আৰ্জন কৰা নেকি নহয় নহয় মোৰ দেউতা ককা বা আন কোনোবাই আৰ্জন কৰা হয়নে গতিকে আমি তাত কি কাৰণে গৌৰৱ কৰিব পাৰোঁ সেইটোতো আমি গৌৰৱ কৰিবলগীয়া বিষয় নহয় বুজি পালা তাৰপিছত কৈছে লেখকে দ্বিতীয়বিধ গৌৰৱৰ ঠাই হৈছে কি শৰীৰ তাৰমানে কি আমি শৰীৰক লৈও গৌৰৱ কৰিব পাৰোঁ কেনেকৈ চোৱা শৰীৰৰ তিনিটা গুণৰ পৰা গৌৰৱ হৈ যাব পাৰে শৰীৰৰ তিনিটা গুণ আছে তাত লৈ আমি গৌৰৱ কৰিব পাৰোঁ এটা হৈছে ৰোগ এটা হৈছে স্বাস্থ্য আৰু এটা হৈছে বল তাৰমানে মই বৰ ধুনীয়া বুলিও মই বা সকলোতকৈ ধুনীয়া বুলি ভাবি মই গৌৰৱ কৰিব পাৰোঁ মোৰ যদি স্বাস্থ্যটো যদি ভাল হয় মোৰ যদি একো বেমাৰ আজাৰ নহয় মই বোলে একদম লেহ লা চেপেৰা এচাৰিডালৰ নিচিনা নহয় তেতিয়াও মই মানে নিজৰ স্বাস্থ্যক লৈ গৌৰৱ কৰিব পাৰোঁ বল মই বোলে বহুত শক্তিশালী তাকো মই গৌৰৱ কৰিব পাৰোঁ এতিয়া ৰূপে জ্ঞানীক অজ্ঞানী কৰে যুদ্ধ বিগ্ৰহৰ সৃষ্টি কৰে এতিয়া ৰূপ ৰূপটো এনেকুৱা বস্তু জানানে বহুত জ্ঞানী মানুহো কেতিয়াবা কি হয় ৰূপৰ মানে মহত পৰি তেওঁ অজ্ঞানী হৈ যায় এই বিশ্বামিত্ৰ ঋষিৰ কথাকে মই তোমালোকক কওঁ দেই তেখেততো একদম মহান ঋষি আছিলে কিন্তু তেওঁ কি হৈছিলে স্বৰ্গ ৰূপেশ্বৰী মেনকাক দেখি পিনি তেওঁ একেবাৰে মানে পোগলাৰ নিচিনা হৈ গৈছিলে তেওঁ চব পাহৰি গৈছিলেগৈ সেইটোৱে কৈছে ৰূপে জ্ঞানীক অজ্ঞানী কৰে যুদ্ধ বিগ্ৰহ কৰে ৰূপৰ কাৰণে বহুত যুদ্ধ যুদ্ধ বিগ্ৰহ আমাৰ পৃথিৱীত হৈছে সোমবাৰ মই তোমালোকক যেনে ৰাম ৰাৱণৰ যুদ্ধ কেলৈ হৈছিলে সীতাক লৈ হৈছিলে সীতাকেলে অতিব সুন্দৰী আছিলে হয়নে এতিয়া জগতৰ বুৰঞ্জী পৰিৱৰ্তন কৰে এতিয়া ৰূপে জ্ঞানী অজ্ঞানী কৰে যুদ্ধ বিগ্ৰহৰ সৃষ্টি কৰে যুদ্ধ বিগ্ৰহ হোৱাৰ ফলত কি হয় বহুত মানে আমাৰ জগতৰ বুৰঞ্জীয়ে পৰিৱৰ্তন হৈ যায় নিৰ্বলীক বলি কৰে এনেকুৱা মানুহ আছে নহয় যি মানে একেবাৰে লেৰেলা চেপেৰেলা দুৰ্বল কিন্তু তেওঁ মানে কাৰোবাৰ ৰূপত বা মূহত বলীয়া হয় মানে তেওঁলোকো কেতিয়াবা কি হৈ যায় একদম বলি হৈ যায়গৈ তাৰপাছতে তোমালোকক উদাহৰণ দিছে চোৱা মহাদেৱৰ নিচিনা প্ৰধান যোগীকো ভগৱানৰ বিশ্ব বিমোহন ৰূপে বলীয়া কৰিছিলে ভগৱানৰ বিশ্ব বিমোহন ৰূপ মানে কাহ কথা কৈছে জানা এই যে তোমালোকক মই আগতে টেনত কৈ থৈছিলোঁ কা নাই চাতৰি কবিতাটোত যেতিয়া মানে আমাৰ অসুৰ আৰু দেৱতাসকলে হেৰি মানে সাগৰ মন্থন কৰিছিলে সাগৰ মন্থন কৰোঁতে কি ওলাইছিলে তেতিয়া অমৃত ওলাইছিলে আৰু সেই অমৃতক লৈ দেৱতা আৰু ৰাক্ষসবিলাকৰ মাজত মানে কাজিয়া হৈছিলে দেৱতাসকলে কৈছে আমি খাওঁ অসুৰবিলাকে কৈছে আমি খাওঁ তাৰপিছত কি হ'ল তেতিয়া ভগৱানেতো দেখিলে বিষ্ণুৱে দেখিছে যে অ' এতিয়া দেখোন বৰ ডাঙৰ কথা হ'ব গতিকে তেওঁ কি কৰিলে এগৰাকী অতিব সুন্দৰী নাৰী মোহিনীৰ ৰূপ ধাৰণ কৰিলে আৰু মোহিনী ইমানেই সুন্দৰ আছিলে মোহিনীক দেখাৰ লগে লগে একে অসুৰবিলাকে কাজিয়া লাগিবলৈ পাহৰি গ'ল মোহিনীয়ে কেতিয়ানো মানে অমৃতৰ পাত্ৰটো হাতত লৈ কেতিয়া মানে দেৱতাসকলক মানে খুৱাই দিলে অমৃত মানে সেইবোৰ চব পাহৰিয়ে গ'ল গম পালা নাই এতিয়া মোহিনীৰ ৰূপ দেখি মানে যিবিলাক মানে অসুৰ আছিলে একেবাৰে অকৰা লাগিলে সিহঁতি যে কাজিয়া লাগি আছিলে কাজিয়া লাগিবলৈ পাহৰিলে আৰু সেইফালে মানে ভগৱানৰ ইমানেই সুন্দৰ ৰূপ আছিলে মানে ইমান কষ্ট কৰিলে ৰাক্ষসবিলাকেও দেৱ দেৱতাসকলৰ লগত কিন্তু সিহঁতি একো খাব নেপালে গম পালে ন অমৃত খাবও নেপালে দেৱতাসকলে অমৃত খাই অমৰ হৈ গ'ল এই অসুবিলাকো এনেই গ'ল সেইটোৱে কৈছে গতিকে ভগৱান বিষ্ণুৰ যে সেই যিটো ৰূপ সেই যিটো ৰূপ মানে মোহিনী ৰূপটো দেখি কি হ'ল গোটেই মানে অসুখবিলাকে পাহৰি থাকিলে আৰু দেৱতাসকলক মানে মানে মোহিনী ৰূপী ভগৱান হৰিয়ে মানে অমৃত খোৱাই অমৰ কৰি পেলাল হ'ল তাৰপাছত কি হ'ল সেই ৰূপটোৰ কথা মানে ভগৱ মহাদেৱ মানে মহাদেৱ মানে কাৰ কথা কৈছোঁ মই শিৱ ভগৱানৰ কথা কৈছোঁ তেওঁ জানিছিলে গতিকে তেওঁ কি কৰিলে মানে শিৱই মানে সদায় মানে ভগৱান বিষ্ণু কৈ থাকে প্ৰভু আপুনি মোক আপোনাৰ সেই ৰূপটো দেখুৱাব লাগে তেতিয়া মানে বিষ্ণুৱে মানে সেইদিনাখনো কয় নালাগেচোন কিটোনো এইটো চাব লাগিছে এনেকৈ বুলি কয় এইদিনাখন সিদিনাখনকে কথাটো মানে তল পেলাই থাকে এদিনাখন আৰু মানে মহাদেৱে নেৰেই নেৰেই আৰু প্ৰভু আজি আপুনি মোক দেখুৱাবই লাগিব উপায়ন্তৰ হৈ মানে শেষত মানে কি কৰিলে বিষ্ণুৱে মানে তেওঁ সেই মোহিনী ৰূপটো ধাৰণ কৰিলে যে মহাদেৱে দেখিলে দেখাৰ লগে লগে মহাদেৱো পগোলা হৈ গ'ল নহয় এতিয়া তেওঁ একদম মোহিনী পিছে পিছে দৌৰি ফুৰিছে মোহিনীয়ে দৌৰ মাৰিছে মোহিনীৰূপী মানে ভগৱান বিষ্ণু দৌৰ মাৰিছে এতিয়া মানে মহাদেৱেই এৰি দিয়ে মহাদেৱে কি কৰিছে মানে বিষ্ণু বা মোহিনীৰূপী বিষ্ণুৰ পিছে পিছে দৌৰিছে নহয় একদম বিষ্ণু মহাদেৱে কৈছে মানে ইমান ধুনীয়া দেখিছে মহাদেৱে বিয়া পাতৰ নিচিনাই কৰিছে তেতিয়া সেইটোকে কৈছে যে মহাদেৱৰ নিচিনা এজন মানে যোগী একদম মানে যোগসিদ্ধ মানে একদম দেৱতা তেওঁকো ভগৱানৰ সেই বিশ্ববিমোহন ৰূপৰ মানে ৰূপে কি কৰিছিলে বলীয়া কৰিছিলে সেইটোকে কৈছে আৰু ৰাম ৰাৱণৰ যুদ্ধ গ্ৰীক ৰজন যুদ্ধৰ কাৰণ ৰূপ মানে ৰাম ৰাৱণৰ যুদ্ধ কেলৈ হৈছিলে সীতাক লৈ হৈছিলে সীতা ইমানেই ধুনীয়া আছিলে আৰু যেতিয়া মানে লক্ষ্মণে মানে সুৰ ৰাৱণৰ ভনীয়েক সূৰ্পনখাৰ নাক কাণ কাটি পঠিয়াই দিছিলে তেতিয়া মানে সূপনখাই পুতকটো দিবৰ কাৰণে কি কৰিছিলে ককায়েক ৰাৱণক গৈ কৈছিলেগৈ যে সেই মানে দাদা তুমি কেনেকুৱা মানুহ যে ৰাৱণৰ ওচৰত মানে ইমান সুন্দৰী এগৰাকী মহিলা আছে সেই মহিলাগৰাকী মানে পৃথিৱীত মই এনেকুৱা সুন্দৰী মহিলা দেখাই নাই গতিকে ইমান সুন্দৰী মহিলাগৰাকী ৰামৰ ওচৰত কেলেই থাকিব লাগে তোমাৰ ওচৰত থাকিব লাগে সঁচাকৈ মানে ৰাৱণে যেতিয়া মানে সীতাৰ ৰূপৰ কথা শুনিলে নহয় সূপনখাওত ৰাৱণ আৰু ৰ'ব নোৱাৰিলে আৰু ৰাৱণে গৈ কি কৰিলে সীতাক গৈ একেবাৰে মানে কৰি আনিলে আৰু সেইটোৱে চোৱাচোন তাৰ ফলতে কি হৈছিলে ৰাম ৰাৱণৰ যুদ্ধ হৈছিলে হেনে লংকা ধ্বংস হৈ গৈছিলে আৰু গ্ৰীক তৰজানসকলৰ মাজত যিখন যুদ্ধ হৈছিলে এতিয়া গ্ৰীচ মানে এই তৰজানসকলৰ মানে মাজত যি যুদ্ধ হৈছিলে কেলৈ হৈছিলে বাৰু বিশ্ব সুন্দৰী হেলেন হেলেন বহুত ধুনীয়া আছিলে ইমানেই অসাধাৰণ ধুনীয়া আছিলে যাৰ কাৰণে কি আছিলে গ্ৰীক আৰু ত্ৰজানসকলৰ মাজত যুদ্ধ হৈ গৈছিলে আৰু মানে এই ট্ৰয় নগৰ ধ্বংস হৈছিলে গম পালানে ত্ৰজানসকল ট্ৰয় নগাৰ আৰু সেই ট্ৰয় মানে যিজন ৰজা তেখেতসকলে মানে কি কৰিছিলে এই হেলেন হেলেন মানে বহুত ধুনীয়া আছিলে তেওঁ পলুৱাই লৈ গৈছিলে আৰু সেই খঙতে গ্ৰীচৰ ৰজাই কি কৰিলে একদম গোটেই তৰজান দেশে ধ্বংস কৰি পেলাইছিলে গম পালা আকৌ কৈছে চোৱা দাঁতে ডিভাইন কমেডি ৰূপৰ পৰাই ওলাইছে এতিয়া দাঁতে বিশ্ববিখ্যাত এজন কি আছিলে লেখক আছিলে বিশ্ববিখ্যাত কবি আছিলে হা আৰু তেখেতৰ মানে ইটালী দেশৰ কবি আছিলে আৰু তেখেতৰ মানে এগৰাকী মানে ৰূপহী মানে প্ৰেমিকা আছিলে তেওঁৰ নাম আছিলে বিয়েত্ৰিছ আৰু সেই বিয়েট্ৰিছ ইমানেই ধুনীয়া আছিলে তেওঁৰ ৰূপত মুগ্ধ হয় দান্তে একেবাৰে ৰিভাইন কমেডিয়ে লিখি উলিয়ালে হয়নে এতিয়া ৰূপৰ মানে কিবা এটা আচৰিত চুম্বকশক্তি আছে চুম্বকে যে কে যেনেকৈ সকলো বস্তু নিজৰ ফাললৈ আকৰ্ষণ কৰে ৰূপেও আকৰ্ষণ কৰিব পাৰে আৰু সেই আকৰ্ষণ শক্তি ইমানেই যে মানুহে নিজৰ জ্ঞান মানে যিবিলাক মানে কৰিবলগীয়া কাম চাম চব পাহৰি মানে ৰূপত বলীয়া হৈ যায় আৰু এটা কথা কৈছে চোৱা হিৰ লাবণ্য শক্তিৰ প্ৰভাৱত লিয়েণ্ডাৰে হেলিজ পথ আগৰ সাঁতুৰি পাৰ হ'বলৈ ভয় নকৰিছিলে এতিয়া হিৰো এগৰাকী অপূৰ্ব সুন্দৰী যুৱতী আছিলে আৰু তেখেতক পাবলৈ কি হৈছিলে লিয়েণ্ডাৰ বুলি এজন মানে যুৱকে তেখেত মানে বৰ মানে শক্তিশালীও নহয় গম পালা নাই কিন্তু তেখেতৰ ইমানেই মানে সাহস আছিলে আৰু ইমানেই মানে তেখেতৰ শিৰ প্ৰতি মানে আকৰ্ষণ আছিলে যে হেলি স্পট সাগৰ সাগৰ আমাৰ দেখিলেই ভয় লাগে সেই হেলিস্পট সাগৰখন পাৰ হৈ গৈছিলে তেওঁ শিৰ মানে পাবৰ কাৰণে ভাবিছাচোন ভয় কৰিছিলে জানো নকৰিছিলে সেইটোৱে কৈছে যে মানুহে ভয় চয় চব পাহৰি যায় ৰূপৰ প্ৰভাৱত তাৰপাছত কৈছে সাপ যেনেকৈ ৰোগী যোগীৰ মন্ত্ৰত মুগ্ধ হয় মানুহো তেনেকৈ ৰূপত মুগ্ধ হয় সাপ এতিয়া যোগীবিলাকে কি কৰে সাপক মানে আগত যেতিয়া বীন বজাই দিয়ে সাপে মানে পাহৰি যায় একেবাৰে যোগীয়ে মানে যেনেকৈ বজায় তেনেকেই নাচে তেনেকৈ মানুহো ৰূপত মানে মুগ্ধ হৈ যায় বুলি কৈছে ৰূপত যেতিয়া মানুহ মুগ্ধ হয় মানুহো তেতিয়া শীত অশীত চব পাহৰি যায় আৰু কি কৈছে চোৱা এই ৰূপৰ বলতে বহুতে বহুত ঠাইত মান আৰু ভক্তি পায় আৰু ৰূপৰ কাৰণে ধুনীয়া সৌন্দৰ্যটোৰ কাৰণে বহুত মানুহে কি কৰে বহুত ঠাইত মানুহৰ মান সন্মান পায় মানুহে ভক্তি কৰে আৰু এটা কথা কৈছে তোমালোকক মহাপুৰুষ শংকৰদেৱৰ ৰূপ আৰু শান্ত মূৰ্তিয়ে তেওঁৰ প্ৰতিদ্বন্দ্বীৰ পৰাও ভক্তি আৰু শ্ৰদ্ধা আকৰ্ষণ কৰিছিলে এতিয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱটো বহুত ধুনীয়া আছিলে আৰু তেওঁ ইমানেই শান্ত সমাহিত আছিলে যে তেওঁৰ সেই মূৰ্তিটো দেখি তেতিয়া মানে কি হৈছিলে মহাপুৰুষ শংকৰদেৱে অসমত নৱ বৈষ্ণৱ ধৰ্ম মানে প্ৰচলন কৰিছিলে আৰু তেখেতে শাক্ত যিবিলাক মানুহ যিবিলাক মানে শক্তি পূজাত বিশ্বাস কৰিছিলে বলি বিধানত বিশ্বাস কৰিছিলে তেওঁলোকক মানে কৈছিলে যে এইটো কাম আপোনালোকৰ বেয়া এইটো কাম নকৰিব এইটো নাপায় ভগৱানে আপোনাৰ আমাক মানে কেতিয়াও তেজ তেজ নিবিচাৰে প্ৰসাদ আৰু নামেৰে আমি ভগৱানক মানে সন্তুষ্ট কৰিব পাৰোঁ এই কথাখিনি তেওঁৰ মানে যিখিনি বিপৰীত পক্ষ মানুহ শাক্ত মানুহখিনি খং উঠিছিলে আৰু সেইকাৰণে তেওঁলোকে কি কৰিছিলে প্ৰায় তেওঁলোকক মানে কাজিয়া লাগিবলৈ আহিছিলে গম পালে নাই এতিয়া মাধৱদেৱো প্ৰথমতে কিন্তু কাজিয়া লাগিবলৈ আহিছিলে কিন্তু তেওঁ গুৰুক দেখি মানে ইমানেই মোহিত হ'ল আৰু তেওঁৰ লগত কথা বতৰা পাতি মানে শেষত মানে মাধৱদেৱে কি কাজিয়া লাগিব তেওঁ একেবাৰে শৰণেই ল'লে গম পালে নাই সেইটোৱে কৈছে যে শংকৰদেৱৰ ৰূপ ইমানেই সুন্দৰ তেওঁ আছিলে আৰু ইমান শান্ত আছিলে যে তেওঁ সেই মূৰ্তিটো দেখি তেওঁ যিসকল তেওঁলোকৰ তেওঁৰ লগত কাজিয়া লাগিবলৈ আহিছিলে মানুহে তেওঁলোকৰ পৰা ভক্তি আৰু শ্ৰদ্ধাহে তেওঁ পাইছিলে আৰু ৰূপৰ প্ৰভাৱত মহম্মদক বোধ কৰিবলৈ অহা মানে উদ্যত শত্ৰুৰ হাতৰ তৰোৱাল ঘঁহি পৰিছিলে আকৌ কৈছে যে হজৰত মহম্মদ ইছলাম ধৰ্মৰ প্ৰৱৰ্তক তেওঁ ইমানেই ধুনীয়া আছিলে যে তেওঁো মাৰিবলৈ মানে শত্ৰু আহিছিলে কিন্তু শত্ৰু আহি দেখিলে যে ইমান ধুনীয়া মানুহজন কেনেকৈ মাৰোঁ কি মাৰিব আৰু হাতৰ তৰোৱালে তেওঁলোকৰ মানে ঘঁহি পৰিছিলে মানে কি তেওঁলোকে মানে হত্যা নকৰি গুচি গৈছিলে তাৰপাছত কৈছে ৰূপ ঈশ্বৰ দত্ত মানে ভগৱানে ৰূপটো মানে মানুহে ভগৱানেই দিয়া বস্তু বুলি কৈছে ইয়াৰ পাছত কি কৈছে চোৱা ৰূপ ঈশ্বৰ দত্ত মানে ভগৱানে জ্ঞা বস্তু ৰূপটো বুলি কৈছে দেই কামদেৱ এণ্ডিমিয়ান তিলোত্তমা হেলেনৰ ৰূপ মা ধৰি নিজৰ আৰ্জিত নহয় এতিয়া আমি বহুত মানুহ দেখিছোঁ কামদেৱ কামদেৱ ইমানেই ধুনীয়া আছিলে যে যাক যে তোমালোকে নিশ্চয় পাব লাগে জানিব লাগে কামৰূপ নামটো কেনেকৈ হৈছিলে সেই কামদেৱে শিৱৰ মানে তপস্যা ভাঙিবলৈ তেওঁ আহিছিলে ৰূপৰ দেৱতা বুলি কোৱা হয় তেওঁ বহুত ধুনীয়া আছিলে আৰু এণ্ডিমিয়ান তেওঁ এজন মানে জাৰ্মান দেশৰ হেৰি আছিলে তেওঁ নহয় নহয় গ্ৰীচৰ আছিলে তেওঁ বহুত সুন্দৰ আছিলে এই এণ্ডিমিয়ানৰ বিষয়ে তোমালোকৰ ইয়াত আছেও ইয়াতে কৈছে যে এজন ভেড়াৰসীয়া জাৰ্মান দেশৰ নহয় দে এজন ভেড়াৰখীয়া আছিলে আৰু মানে খুব ধুনীয়া আছিলে তেওঁ সদায় পাবৰ কাৰণে চন্দ্ৰদেৱীয়ে পৰ্বতৰ নামনিত তেখেতক কি কৈছিলে শুই থৈছিলে বুলি কৈছে তিলোত্তামা স্বৰ্গৰ এগৰাকী অপেশ্বৰী আছিলে হেলেন হেলেনৰ বিষয়ে তোমালোকক ক'লোৱেই যাৰ কাৰণে ত্ৰজান মানে গ্ৰীক আৰু ত্ৰজানবিলাকৰ মাজত যুদ্ধ হৈছিলে গতিকে তেওঁলোকৰ যি সৌন্দৰ্য সেইটো নিজৰ আৰ্জিত নহয় মানে কি তেওঁলোকে নিজে বনাই লোৱা নাই আজিকালি তোমালোকে দেখিবা বোলে চেলাইউৰি বনাইছে মুখত ক'ৰবাত বোলে দা বোলেনো এডোখৰ খোল পেলাব লাগে তাকো বোলেনো একদম ঠেলি হেঁচি কাটি লৈছে নাক পোন কৰিছে কি কি কৰিছে ঠিকেই নাই সেইবিলাক মানে কি আচল ধুনীয়া নহয় এইটো মানে কি নিজে বনাই সজাই ধুনীয়া হৈ লৈছে সেইটোকে কৈছে কিন্তু এইবিলাক যাৰ যাৰ বিষয়ে পালোঁ হেলেনৰ কথা তিলোত্তমা মেনকা এণ্ডিমিয়ান কামদেৱ তেওঁলোকৰ যি ৰূপ তেওঁলোকৰ যি সৌন্দৰ্য সেইটো কিন্তু তেওঁলোকে নিজে আৰ্জন কৰে তেওঁলোক জন্মৰ পৰাই ধুনীয়া কিন্তু সেই বুলিয়ে ৰূপৰ ওপৰত আমাৰ হাত নাই এনেকুৱা নহয় লেখকে এইটোও কৈছে যে ৰূপৰ ওপৰত যে আমি একো যে কৰিব নোৱাৰোঁ সেইটোও নহয় হৰমোহন ৰূপ পাব নোৱাৰিলেও নিজ চেষ্টাৰ বলত কুৎচিত আকাৰ কিছু পৰিমাণে পাব পাৰি মই তোমালোকক যে কৈছিলোঁ হৰ মানে কাৰ কথা কৈছে শিৱ শিৱ যে বিষ্ণু ভগৱানৰ যিটো ৰূপত সেই যে মোহিনী ৰূপটোৰ কথা ক'লোঁ সেই ৰূপটো যিটো ৰূপ দেখি গোটেই মানে ৰাক্ষস ক'লে একেবাৰে মানে আগতে কাজিয়া লাগি থকা অমৃতকুণ্ডৰ লগত তেওঁলোকে সেইবোৰ পাহৰি কি কৰিলে অকল মানে মোহিনীকে চাই থাকিলে গতিকে সেই যে যিটো মানে অতিব সুন্দৰ মানে বিষ্ণুৰ যি ৰূপ সেই ৰোগটো আমি পাব নোৱাৰিলেও কিন্তু কি কৰিব পাৰোঁ নিজৰ চেষ্টাৰে আমি কুচিত আকাৰ কিছু পৰিমাণে কমাব পাৰোঁ বহুত দেখিবলৈ বেয়া হ'লেও আমি চেষ্টা কৰি কি কৰিব পাৰোঁ ধুনীয়াকৈ মুখ হাত ধুই হা মানে কিবা কিবি লগাই মেলি বা নিজে চেষ্টা কৰি চাফা পৰিষ্কাৰ পৰিচ্ছন্ন হৈ আমাৰ বেয়া আকাৰ মানে দেখিবলৈ বেয়া আকাৰটো আমি কিছু পৰিমাণে হ'লেও কমাব পাৰোঁ তাৰপাছত কি কৈছে চোৱা যিবিলাক জাপানী মানুহ তেওঁলোকে মানে কি কৰে তেওঁলোকৰ গঁড়টো মুখৰ যিটো চেহেৰা সেইটো দেখিবলৈ ককেশ্যনবিলাকৰ নিচিনা কৰিব কাৰণে তেওঁলোকে চেষ্টা কৰিছে আৰু মানে অকণমান মানে কিঞ্চিত কৃতকাৰ্য হৈছে মানে কি বহুত নহ'লেও অলপমান তেওঁলোকে কিন্তু সফল হৈছে বুলি কৈছে এতিয়া আৰু এটা কথা সৌন্দৰ্য বহোৱাত স্বাস্থ্য বহুত সহায় কৰে মানে আমাৰ সৌন্দৰ্য ৰোগটো বহোৱাত কিন্তু স্বাস্থ্য ভাল যিটো স্বাস্থ্য মানে কৈছে বেমাৰ আজাৰ নোহোৱা সেইটো অৱস্থাই কিন্তু বহুত সহায় কৰে আমাৰ যদি স্বাস্থ্যটো ভাল হৈ থাকে বেমাৰ আজাৰ নহয় আমি যদি সুস্বাস্থ্য লেহে লেপেৰা নহওঁ তেতিয়াহ'লে আমাৰ যদি তেজো যদি ভাল হয় পৰিষ্কাৰ হৈ থাকে তেতিয়াহ'লে আমাৰ মুখৰ যদি গঁড়টো বেয়া নহ'লেও কিন্তু আমি দেখিবলৈ কুছি মানে কি একদম সাৰ চাল বোলে চাল তাল সুতুৰা পৰি যোৱা একদম ক'লা পৰি যোৱা তেনেকুৱা নহওঁ বুলি কৈছে কাৰণ কেলৈ আমাৰ যদি তেজ পৰিষ্কাৰ হৈ থাকে আৰু আমাৰ যদি স্বাস্থ্যটো ভালেই থাকে তেতিয়াহ'লে বেমাৰ আজাৰ যদি নহয় তেতিয়াহ'লে একদম দেখিবলৈ বেয়া মানুহজনো দেখিবলৈ মানে ভাল লাগে যদি দেখিবলৈ খুব ধুনীয়াও হয় মানুহজন যদি বহুত বেমাৰী হৈ যায় নহয় বেমাৰী হোৱাৰ লগে লগে মানুহৰ স্বাস্থ্য ভাগি যাব স্বাস্থ্য ভাগি যোৱাৰ লগে লগে যিমান মানুহ ধুনীয়া নহওক দেখিবলৈ বেয়া লাগিব সেইটোৱে কৈছে ৰুগীয়া মানুহৰ মুখ কাৰ্তিক নাৰ্ছি চাহৰ নিচিনা হ'লেও দেখিবলৈ কুচিত আৰু ঘিৰ লগা হয় এতিয়া শিৱৰ এজন পুত্ৰ আছিলে কাৰ্তিক তেখেত বৰ ধুনীয়া আছিলে কৈছে আৰু এজন নাৰ্ছি চাহ এজন এজন আমি আৰবীয়ান সেইবিলাকতে পাওঁ নাৰ্চি চাহ বৰ ধুনীয়া আছিলে তেওঁ ইমানেই ধুনীয়া আছিলে যে নিজৰ ছবিটো এদিন তেওঁ মানে পানীত দেখিলে দেখাৰ লগে লগে তেওঁ দেখিলে ৱাহ মই দেখোন ইমান সুন্দৰনে আৰু সেই যিটো ছবি সেইটো চাই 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 তেওঁ কি কৰিলে খাবলৈ ববলৈ এৰি নিজে নিজে মৰিলে সেইটো কৈছে যে ৰোগীয়া যদি মানুহ হয় তেতিয়াহ'লে মুখখন কাৰ্তিকৰ নিচিনাই হওক বা নাৰ্ছি চাহৰ নিচিনা হ'লেও কিন্তু কি হ'ব বেমাৰ আজাৰ হ'লে মানে মানে সেই মুখখনো দেখিবলৈ বেয়া লগা হয় একদম ঘিন লগা হয় মানে কি দেখিবলৈ মন নাযায় ঘিন লগা মানে কি থু পেলাই দিয়া কথা বা সেইবিলাক নাই কোৱা দেই স্বাস্থ্যই বহুত সুখৰ মূল এতিয়া আমাৰ স্বাস্থ্যটো যদি ভাল লাগে আমাৰ আমি সুখ পাম থাকি জানে নাই এতিয়া তোমাৰ বোলে হাতত বোলে বহুত টকা পইচা আছে কিন্তু তোমাৰ অনবৰত বোলে পেটটো বিষাই থাকে মূৰটো বিষাই থাকে হা তুমি তেতিয়া না খাই সুখ পাবা না পিন্ধি সুখ পাবা পাবা জানো নোপোৱা ধন জন মান সম্ভৱ আৰু ঐশ্বৰ্য বিষয় সকলো স্বাস্থ্যতল যিমানেই ধন সম্পত্তি নাথাকক তোমাৰ এতিয়া যদি অনবদ বা মোৰে যদি অনবৰ পেটটোকে বিষাই থাকে মই খোজকাঢ়িব নোৱাৰোঁ বোলে মই অনবৰত বিচনাতে শুই থাকোঁ যিমান টকা পইচা থাকিলেও মোক যিমান মানুহে সন্মান কৰিলোঁ মোৰ গাড়ীকে বোলে বিছখনমান আছে মই থাকি শান্তি পাম জানো নাপাওঁ নহয় যদি মই খাবই নোৱাৰোঁ খালেই বোলে মই বোলে পায়খানা কৰিবলৈ লাগে কঁকালটো দাঙিব নোৱাৰোঁ বোলে অনবৰ মোৰেই বিষাই থাকে হাঁ মই বোলে চকুৱে একো দেখি নাপাওঁ তেতিয়াহ'লে মোৰ যিমান টকা পইচা যি নাথাকক ভাল পাব ভাল পাব লাগিব জানো নালাগে সেইটোৱে কৈছে ধন ধন মান সম্ভ্ৰম চব চব বস্তু আমাৰ স্বাস্থ্যৰ তলতীয়া বুলি কৈছে তাহোন কেলে স্বাস্থ্যটো ভাল থাকিলেহে আমাক এইবোৰ বস্তুৰে সুখ দিব পাৰিব সু দুখ ৰোগীয়া মানুহ ৰঘুৰ দৰে ভাগ্যৱানৰ প্ৰতাপী হ'লেও সুখী হ'ব নোৱাৰা ৰঘু বুলি পুৰণি কালত এজন বহুত শক্তিশালী ৰজা আছিলে তুমি যদি ৰুগীয়া হোৱা তুমি যদি খোজকাঢ়িব নোৱাৰা তুমি যদি বোলেনো ভৰি এটা যদি তোমাৰ বোলেনো অনবৰ বিষাই থাকে কঁকালটো বিষাই থাকে বোলে নহয় হা তুমি বোলে উশাহ ল'ব নোৱাৰা তেতিয়াহ'লে তুমি যিমান ভাগ্যৱান নোহোৱা যিমান তোমাৰ সৈন্য সামন্ত প্ৰতাপী নোহোৱা তুমি থাকি ভাল পাবা খাই ভাল পাবা নোখোৱা স্বাস্থ্যৰ অভাৱ বা ৰোগক একৰম নৰক বুলি ক'ব পাৰি যদি আমাৰ ভাল স্বাস্থ্য নাথাকে থাকে আমি যদি আমাৰ অনবৰত বেমাৰ আজাৰ হৈ থাকে এতিয়া তোমালোকৰ নহওক বেমাৰ আজাৰ কিন্তু বেমাৰ আজাৰ হ'লে যাৰ বোলে কাৰোবাৰ পেটকে বিষাই থাকে বৰ দুখ লাগে গম পালানে কাৰোবাৰ বোলেনো একদম বুকু বিষ হয় হাঁ কোনোবাই বোলে খাবই নোৱাৰে খোৱাৰ লগে লগে বোলেনো একদম বোলে পায়খানা কৰিব লাগে একো ভাল বস্তু খাবই নোৱাৰে লিভাৰ বেয়া হয় কাৰোবাৰ কিডনী বেয়া হয় গতিকে স্বাস্থ্যটো যদি আমাৰ ভাল নালাগে সেইটোৱে কৈছে তেনেকুৱা অৱস্থাটো নৰক বুলি কৈছে নৰক মানে কি জানা মানুহে এই জনমত যদি বেয়া কাম কৰে তেতিয়াহ'লে কি কয় নৰকত বিৰাট শাস্তি পায় বুলি কয় গম পালা নাই সেইটোৱে কৈছে জমপুৰিক নৰক আৰু পৃথিৱীৰ ৰোগ নাই কি তাৰমানে জমৰ ঘৰত যে মানুহে যেতিয়া শাস্তি পায় বেয়া কাম কৰিলে মানে কয় আৰু এইটো আমাৰ শাস্ত্ৰত আছে যে মানুহে বেয়া কাম কৰিলে নৰকত গৈ মানে জমে বিৰাট শাস্তি দিয়ে শাস্তি দিলে বিষাব নিদিয়ে বিষাব দুখ লাগিব কষ্ট পাম ঠিক সেইদৰে ৰৌ হ'লে যদি বহুত বেমাৰ হয় যদি ক'ৰবাত পৰি আমাৰ হাত ভৰি ভাগে পেটকে বিষায় আমাৰ বোলে বুকু বিষাই মই তোমালোকক কৈছোঁ মোৰেই বিষায় বোলে মোক কঁকাল দাঙিব নোৱাৰোঁ বিচনাত পৰি থাকোঁ তেতিয়াহ'লে কি হ'ব সেই একেই হ'ব তা সেই বুকু বিষালে পেট বিষালে যেনেকুৱা বিষ হ'ব দুখ লাগিব মানুহে এতিয়া চোৱা ক'ব নালাগে বাৰু তথাপিতো কৈছোঁ কেঞ্চাৰ বেমাৰে কাৰোবাৰ হয় কিমান দুখ যন্ত্ৰণা ভোগ কৰে গতিকে দমৰ ঘৰত দুখ যন্ত্ৰণা ভোগা আৰু জীয়াই থাকি মানুহে পৃথিৱীত দুখ যন্ত্ৰণা ভোগা একেই কথা বৰঞ্চ নৰিয়া নৰকতকৈ বেছি একেলে কৈছে নৰিয়া মানে কি আমাৰ বেমাৰটো নৰকতকৈ বেছি কাৰণ কেলৈ নৰকত আমি মৰাৰ পাছতহে যাম হয়নে মৃত্যুৰ পাছত আমি কি ভাবোঁ জানো জানো নাজানো নহয় কি হ'ম কি নহ'ম একোৱে গম নাপাওঁ কিন্তু নৰিয়া হ'লে কি হ'ব জীয়াই থকা সময় সময়তহে আমাৰ বেমাৰ হ'ব মৰাৰ পাছত বেমাৰ হয় জানো নহয় নহয় জীয়াই থকা সময়ত বেমাৰ হ'লে মানে আমাৰ কি হ'ব জীয়াই থাকোঁতে দুখ পাব লাগিব কষ্ট পাব লাগিব বিষ হ'ব কিবা হ'ব হয়নে সেইটোকে কৈছে সেইকাৰণে কৈছে যে নৰিয়া নৰকতকৈ বেছি নৰকৰ কথা আমি নাজানো কিন্তু নৰিয়া হ'লে আমি এই জীৱনতে আমি জীয়াই থকা মুহূৰ্তত আমি কষ্ট পাই থাকিব লাগিব সেইটোৱে কৈছে ৰোগ হ'লে আমি কষ্ট পাওঁ আমি তাক সকলোৱে জানো হয় নহয় গতিকে ৰূপ আৰু স্বাস্থ্য গৌৰৱৰ কাৰণ বুলি ভাবে গতিকে ৰোগ যদি ভাল ধুনীয়া সকলোৱেও মানুহে মানে গৌৰৱ কৰিব পাৰে আৰু স্বাস্থ্য ভাল হৈ থাকিলেও মানুহে ক'ব ভাবিব পাৰে যে মোৰ স্বাস্থ্য মোৰ বেমাৰ আজাৰ নাই মোৰ স্বাস্থ্য ভাল সেইটোক লৈ মই গৌৰৱ কৰিব পাৰোঁ এতিয়া ছাত্ৰ ছাত্ৰীসকল নহ'লে মানে পাঠটো বহুত দীঘল হৈ যাব আজি মই ইমানখিনিদি শেষ কৰিছোঁ আশা ৰাখিছোঁ তোমালোকে ভালদৰে পঢ়িবা মন দি বুজিবলৈ চেষ্টা কৰিবা ইয়াৰ পিছৰখিনি মই পাছৰ ভিডিঅ'টো আপলোড কৰিম আৰু তোমালোকে যদি পাৰা তোমালোকৰ বন্ধু বান্ধৱীৰ লগত পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিবা